Alright, so hello and a very good evening everyone. আজি 29th of April 2026 আৰু আজি আপোনালোকৰ কাৰণে এটা ইণ্টাৰেষ্টিং টপিক লৈ আহিছোঁ মই that is GS3 যোনটো Science and Technology part হয় তাত এটা বিশেষ টপিক আছে য'ত আমি জানিব লাগে এইটো হ'ল মিলিটাৰী টেকনলজি অ'কে চ' ইনিচিয়েলি যদি চাই মই ইয়াত এই PPT-টোৰ থ্ৰুৱেদি আপোনালোকক বেলেগ বেলেগ যোনবিলাক মিলিটাৰী টেকনলজি হয় ৱেপনছ হয় এমিউনেশ্যনছ হয় প্ৰজেক্টছ হয় যিমান য'ত যি চলি আছে ইণ্ডিয়াত এজ ৱেল এজ যোনবিলাক আপোনালোকৰ এতিয়া ইউক্ৰেইন ইজৰাইল ৱাৰ হওক বা আপোনালোকৰ ইউক্ৰেইনত হওক বা আপোনাৰ দুইটা মিলাই কৈছোঁ আৰু ইউক্ৰেইন ৰাছিয়া ৱাৰ আৰু ইজৰাইল আৰু ফিলিষ্টিনৰ ৱাৰটো যোনটো ইৰাণৰ লগত চলি আছে US ইনভলভ আছে চ' গোটেইখিনি ৱাৰত যি যি বস্তু ইউজ হৈ আছে আৰু ভাৰততো কি ডেভেলপমেণ্ট হৈ আছে সেই গোটেইখিনি বস্তু চাম ষ্টাৰ্টিং উইথ ৱেপনছ উইচ ৱাৰ ইউজড ইন দ্য ৰাছিয়া ইউক্ৰেইন ৱাৰ চ' ৰাছিয়া ইউক্ৰেইন ৱাৰত এটা পাৰ্টিকুলাৰ বোমৰ বহুত বেছি মেনশ্যন আছিলে সেইটো হ'ল ভেকিউম বোম ঠিক আছে চ' ভেকিউম বোমক আন এটা নাম কি দিয়া হৈছে থাৰ্মোবেৰিক বোম থাৰ্মোবেৰিক বোম বা এৰচল বোম বুলিও কয় ঠিক আছে আপোনাক যদি ভেকিউম বোমৰ এক্সাম্পলৰ কথা আপুনি চাই ইয়াত TOS-1A এই পাৰ্টিকুলাৰ মডেলটো কি হয় দিছ ইজ এ এক্সাম্পল অফ ভেকিউম বোম অৰ এৰচল বোম অৰ থাৰ্মোবেৰিক বোম তো এই বোমটো যদি চাই আপোনালোকে ইটছ নট আণ্ডাৰ এনি ইণ্টাৰনেশ্যনেল ল but used in civil areas may attract actions under the Hague Conventions of 1899 and 1907 মানে কি হ'ল চাওক এটা যোনটো ভেকিউম বোম বা থাৰ্মোবেৰিক বোম হয় বা এৰচল বোম যেনেকৈ TOS-1A এনেকুৱা বোমবিলাক কি হয় আপোনালোকৰ চিভিলিয়ান এৰিয়াত ইউজ কৰিব নালাগে বিকজ এইবিলাক প্ৰহিবিটেড আছে চিভিলিয়ান এৰিয়াত বিকজ যদি এইটো ইউজ কৰে তেতিয়াহ'লে হক কনভেনশ্যনৰ কিছুমান ক্লজ আছে হক কনভেনশ্যন বিশেষকৈ যদি চাই 1899 আৰু 1907 কিছুমান কনভেনশ্যনছ আছে যাৰ আণ্ডাৰত কি হ'ব এনেকুৱা বোমবিলাক ইউজ কৰাৰ কাৰণে কিছুমান একশ্যনছ এট্ৰেক্ট কৰিব পাৰে নেক্সট যদি চাই ইনচেণ্ডিয়াৰী ৱেপন ইনচেণ্ডিয়াৰী নামটো মানে কি হয় আপোনালোকৰ যোনবিলাকে ইমিট কৰে কিছুমান লাইট বা তেনেকুৱা ফটোনছ অ'কে এতিয়া ইনচেণ্ডিয়াৰী ৱেপন কিছুমান ইউজ কৰিছে চ' ৰাছিয়া ইউক্ৰেইন ৱাৰত যেনেকৈ হোৱাইট ফছফৰাছ বোম ছালফাৰ বোম থাৰ্মাইট মেগনেছিয়াম বোমছ তাৰপিছত এটা খুব ফেমাছ বোম আপোনালোকে জানে চাগে যোনটো এনেকৈ কোৱা হয় যে এইটো আটাইতকৈ মানে ষ্ট্ৰংগেষ্ট হাইড্ৰজেন বোম হয় এতিয়ালৈকে যোনটো বনাইছে তাৰ নামটো মনত ৰাখিব জাৰ বোম্বা বা তাৰ যোনটো নেটো ক্লাছিফিকেশ্যন হয় এইটো AN602 হয় এণ্ড দিছ ইজ কুস্কিনা মেট অ'কে জাৰ বোম্বা এটা এক্সাম্পল দিব পাৰে আপোনালোকে কুস্কিনা মেট ইজ এন এক্সাম্পল অফ হাইড্ৰজেন বোম অৰ জাৰ বোম্বা ক্লাষ্টাৰ মিউনিশ্যনছো বহুত বেছি ইউজ হৈছে এবাৰ ৰাছিয়া ইউক্ৰেইন ৱাৰত উইচ কামছ আণ্ডাৰ দ্য কনভেনশ্যন অন ক্লাষ্টাৰ মিউনিশ্যনছ অ'কে ছাৰ্ফেচ টু ছাৰ্ফেচ মিছাইল যদি চাই তেতিয়া আপোনালোকৰ কিছুমান এক্সাম্পল দিব পাৰে ৰাছিয়ান ছাৰ্ফেচ টু ছাৰ্ফেচ মিছাইল যেনেকৈ ইস্কাণ্ডাৰ কে কেলিবাৰ আৰু অনিক্স ঠিক আছে অনিক্স কে তাৰপিছত এয়াৰ টু ছাৰ্ফেচ মিছাইল এইটো খুব ফেমাছ মিছাইল আপোনালোকে দেখিছিলে ইৰাণৰ ওপৰেদি কেতিয়াবা ট্ৰেভেল কৰিছে বা ক'ৰবাত যদি গৈছে চ' কিঞ্জল মিছাইল নিউজত আহি থাকে ঠিক আছে চ' ৰাছিয়ান কিঞ্জল মিছাইল মনত ৰাখিব নেটো ক্লাছিফিকেশ্যন যদি চাই KH-47M2 বেলিষ্টিক মিছাইলত যদি চাই কিছুমান আছে যেনেকৈ আপোনালোকৰ OTR-21 টক্কা RS-26 ৰুবেজ RS-28 চাৰ্মাট এইটো এটা মনত ৰাখিব ৱৰ্ল্ডছ হেভিয়েষ্ট ইণ্টাৰকণ্টিনেণ্টেল বেলিষ্টিক মিছাইলৰ যদি আপোনাক সোধে ৰাছিয়াৰ তাত আছে R-28 চাৰ্মাট হয় এইটো নামটো মনত ৰাখিব R-28 চাৰ্মাট এটা ICBM হয় তাৰ নেটো ক্লাছিফিকেশ্যন যদি চাই তাৰ নিকনেম কি হয় RS-28 চাৰ্মাটৰ নেটো নেম হয় Saturn 2 যদি ইয়াৰ স্পীডৰ কথা কয় এনেকুৱা কোৱা হয় যে ইয়াৰ মেক্সিমাম স্পীড 20 মেক হয় ৱৰ্ল্ডৰ হেভিয়েষ্ট ICBM আৰু আপুনি ক'ব পাৰে ওৱান অফ দ্য ফাষ্টেষ্ট ICBMো ক'ব পাৰে কাৰণ কিয় এটা হাইপাৰছনিক ক্ৰুজ মিছাইলৰ যোনটো স্পীড হয় সেইটো স্পীড ঠিক আছে সেইটো টাচ কৰিছে চাওক 20 মেক বহুত বেছি হয় ঠিক আছে মানে 20 টাইমছ দ্য স্পীড অফ চাউণ্ড ইমান ফাষ্ট যায় তাৰপিছত তাৰ উপৰি যদি চাই ইউক্ৰেইনেও কিছুমান মিউনিশ্যনছ ইউজ কৰিছে যেনেকৈ US এক্সটেণ্ডেড ৰেঞ্জ এটেক মিউনিশ্যনছ ইউজ কৰিব পাৰে ঠিক আছে বেলিষ্টিক মিছাইলৰ ওপৰত যোনটো মাল্টিপল মিউনিশ্যনছ ইউজ কৰে সেইবিলাক তাৰপিছত তেনেকুৱা এয়াৰ মিছাইল যোনবিলাক আছে আপোনালোকৰ মিছাইল এয়াৰ লঞ্চ কিছুমান আছে প্ৰিচিজন গাইডিং মিছাইল হাইপাৰছনিক ক্ৰুজ মিছাইলছৰ কথা যদি চাওঁ আমি যেনেকৈ বেলিষ্টিক মিছাইলছ আছে বেলিষ্টিক মিছাইলৰ ট্ৰেজেক্টৰীটো কি হয় এটা পাৰ্টিকুলাৰ অল্টিটিউডত যোৱাৰ পিছত কি হয় নিজে নিজে গ্ৰেভিটিয়ে গাইড কৰে হাইপাৰছনিক ক্ৰুজ মিছাইলক গাইড কৰে হাইপাৰছনিক গ্লাইড ভেহিকেলছবিলাকে ঠিক আছে এটা পাৰ্টিকুলাৰ স্পীড যোনটো আপোনালোকৰ তাত স্ক্ৰেমজেট ইঞ্জিন লগোৱা হয় বা এটা পাৰ্টিকুলাৰ স্পীডত যোৱাৰ পিছত সেই ক্ৰুজ ভেহিকেলখন কি হয় হাইপাৰছনিক ক্ৰুজ ভেহিকেলখন ডিটাচ হৈ যায় আৰু ক্ৰুজ মিছাইলটো তাৰপিছত আৰু বেগত যায় চ' ক্ৰুজ মিছাইলবিলাকৰ কম্পেৰেটিভলি যদি চাই অল্টিটিউডটো বহুত তলত উৰে নিয়াৰ টু গ্ৰাউণ্ড সেইকাৰণে এইবিলাকক ডিটেক্ট কৰা বহুত টান আৰু স্পীডটোতো বহুতেই বেছি ঠিক আছে
কেইটামান এক্সাম্পল যদি চাই আপোনালোকে যেনেকৈ 3M22 জিৰকন, কিনজাল মিছাইল খুব নিউজত আছিলে আপোনালোকৰ কিনজাল মিছাইল, ঠিক আছে, ৰাছিয়াৰ হয়। AH-47M2, তাৰপিছত অৰেছনিক, তাৰপিছত আছে এভেনগ্ৰেড হাইপাৰছনিক গ্লাইড ভেহিকেল, এইবিলাক হাইপাৰছনিক ক্ৰুজ মিছাইলৰ এক্সাম্পল হয়। তাৰ উপৰিও কিছুমান ড্ৰোনছ, ফাইবাৰ অপটিক ড্ৰোনছ কিছুমানো আছে। ড্ৰোন চাওক, ড্ৰোন আপোনালোকৰ ৱাইৰলেছো হ'ব পাৰে বা ফাইবাৰ অপটিক ড্ৰোনো থাকিব পাৰে। ফাইবাৰ অপটিক ড্ৰোনত কি হয়, আপোনালোকৰ ফাইবাৰ অপটিক্স বা ৱায়াৰ ফাইবাৰ অপটিক্সৰ ইউজ কৰে, ঠিক আছে। আৰু এইবিলাক কি হয়, স্পেচিয়েল ফাইবাৰ অপটিক কেবল কানেক্ট হৈ থাকে ড্ৰোনখনৰ লগত এনি টাইম, ঠিক আছে। আৰু তাত ৰেডিঅ' ৱেভছ ইউজ নকৰে। চ' ফাইবাৰ অপটিক ড্ৰোন ইউজ কৰাৰ লাভ কি হয়, যে যোনবিলাক আপোনালোকৰ জেমিং হয়, ইউজুৱেলি যোনবিলাক আপোনালোকৰ ৱায়াৰলেছ ড্ৰোনছ হয়, এইবিলাকত জেম কৰিব পাৰি মানে, ঠিক আছে। চ' ইলেক্ট্ৰনিক ৱাৰফেয়াৰত ইউজ হয়। কিন্তু আপুনি যদি চাই ফাইবাৰ অপটিক বা তেনেকুৱা বস্তু যদি ইউজ কৰে, তেতিয়া ৰেডিঅ' ৱেভছ ইউজ কৰা নহয় নেভিগেশ্যনৰ কাৰণে, চ' জেমো কৰিব নোৱাৰি। চ' তেনেকুৱা ড্ৰোনছবিলাক বহুত বেছি ডেঞ্জাৰাছ হয়, ঠিক আছে। চ' এই যোনটো মই ফাইবাৰ অপটিক ড্ৰোনছৰ কথা ক'লোঁ, আপোনালোকে কামিকাজে ড্ৰোন কিছুমান ইউজ কৰিছে, ৰাছিয়াই ইউজ কৰিছে, ইউক্ৰেইনেও ইউজ কৰিছে। চ' এইখিনি নিউজত আছিলে। চ' টোটেল আমি চালোঁ এইখিনি ৱেপনছ যোনখিনি ৰাছিয়া ইউক্ৰেইন ৱাৰত ইউজ হৈছে। নেক্সট, ইজৰাইল আৰু ইৰাণ ৱাৰত যোনখিনি মই এতিয়ালৈকে পাইছোঁ সেইখিনি মই আপডেট কৰিছোঁ, ঠিক আছে। US ইজৰাইলৰ তাত কি কি আছে আৰু ইৰাণৰ তাত কি কি আছে আমি চাম। US ইজৰাইলৰ তাত কি কি আছে, যেনেকৈ B2 স্পিৰিট বম্বাৰ এখন ইউজ কৰিছিলে আপোনালোকৰ, ৰাইট। চ' USA এই পাৰ্টিকুলাৰ বম্বাৰখন ষ্ট্ৰেটেজিক লোকেশ্যনছবিলাক টাৰ্গেট কৰিবলৈ কাৰণে ইউজ কৰে। আৰু এই পাৰ্টিকুলাৰ B2 স্পিৰিট বম্বাৰত কি কি মিউনিশ্যনছ ইউজ কৰা হয়, যেনেকৈ DU-57 বাংকাৰ বাষ্টাৰ বম্ব কিছুমান ইউজ কৰে, ঠিক আছে। তাৰ উপৰিও টমাহক মিছাইল যোনবিলাক হয় সেইবিলাক ফ'ল' কৰে, সেইবিলাক ইউজ কৰে, ঠিক আছে। আৰু এই মিছাইলছবিলাক ইউজ কৰিছিলে, যদি আপোনাৰ মনত আছে, ইৰাণৰ কেইটামান নিউক্লিয়াৰ চেণ্টাৰত, যেনেকৈ আপোনালোকৰ ফৰ্ডো যোনটো আছে, ফৰ্ডো টাউনত ইউজ কৰিছিলে, ইছফাহান নিউক্লিয়াৰ টেকনলজি চেণ্টাৰ আৰু নেটেন্সত। এয়াৰ ডিফেন্স, US আৰু ইজৰাইলৰ যদি এয়াৰ ডিফেন্সৰ কথা কওঁ, আপোনালোকে জানে আইৰন ডোম ইউজ কৰা হয় ফৰ শ্বৰ্ট এয়াৰ ডিফেন্স, ডেভিড স্লিং ইউজ কৰে ফৰ মিডিয়াম ৰেঞ্জ এয়াৰ ডিফেন্স, আৰু এৰ'2 যোনটো মিছাইল হয় সেইটো ইউজ কৰে ফৰ লং ৰেঞ্জ এয়াৰ ডিফেন্স। তাৰ উপৰিও ইজৰাইলে আপোনালোকৰ আইৰন বিম ডেভেলপ কৰিছে। আমেৰিকাৰ যোনটো আপোনালোকৰ থাৰ্ড মিছাইল চিষ্টেম হয়, টাৰ্মিনেলি হাই অল্টিটিউড এৰিয়া ডিফেন্স চিষ্টেম, পেট্ৰিয়ট ডিফেন্স চিষ্টেম, সেইবিলাক ইউজ কৰে আমেৰিকান হয়বিলাক। আৰু এটা আছে এৱাক্স, ঠিক আছে, আৰ্লি যোনটো এয়াৰ ৱাৰ্ণিং চিষ্টেম হয় সেইটো ইউজ কৰে। তাৰ পাৰ্টিকুলাৰ এয়াৰক্ৰাফ্টখনৰ মনত ৰাখিব পাৰে নামটো এৱাক্স, যেনেকৈ US E-3 চেণ্টি এয়াৰক্ৰাফ্ট। তাৰ উপৰিও কিছুমান এয়াৰফ'ৰ্চ যদি চাই পাৰ্টিকুলাৰ মডেল এফৰ যোনটো লকহিড মাৰ্টিনৰ F-15, F-16, F-35 থাণ্ডাৰ সেইবিলাক ইউজ কৰিছিলে। মিছাইল চিষ্টেম যদি চাই, ইজৰাইলী মিছাইল চিষ্টেম যেনেকৈ আপোনালোকৰ এটেক কৰিবলৈ কাৰণে জেৰিকো ইউজ কৰিছে। বাট বিশেষকৈ আপুনি যদি চাই, ইজৰাইলে ইৰাণত মিছাইল ইউজ কৰাতকৈ এয়াৰক্ৰাফ্ট মানে এয়াৰফ'ৰ্চ বেছি ইউজ কৰিছে, ঠিক আছে। চ' কিছুমান মিছাইলছ হ'লেও মনত ৰাখিব পাৰে, যেনেকৈ পপাই, টাৰ্বো, তাৰপিছত AIM, তাৰপিছত ডাৰ্বি, পাইথন, স্কাই স্পিয়াৰ, স্কাই ষ্টিং, এইবিলাক নাম দি দিব পাৰে আপোনাৰ APSC প্ৰিলিমছত কেতিয়াবা, স্কাই স্পিয়াৰ, স্কাই ষ্টিং, পাইথন আৰু হোৱাট, মানে কি হয় এইবিলাক, দিজ আৰ মিছাইলছ, অ'কে, দিজ আৰ ইজৰাইলী মিছাইলছ। ইৰাণে কি কি মিছাইল ইউজ কৰিছে এতিয়া আমি চাম, যেনেকৈ খোৰাম শ্বেহেৰ 4 মিছাইল ইউজ কৰিছে, এইটো এটা বেলিষ্টিক মিছাইল হয়। তেনেকৈ ফাটেহ 1 এইটো এটা হাইপাৰছনিক মিছাইল হয়, যাৰ স্পীড more than 15 মেক ধৰা হৈছে। তাৰপিছত আছে এটা খাইবাৰ শ্বেখান ইউজ কৰিছে। তাৰপিছত ইমাদ মিছাইল ইউজ কৰিছে। চেজিল মিছাইল নিউজত খুব আছিলে, খুব বেছি ইউজ কৰা হৈছিলে। খোৰাম শ্বেহেৰ 4 আৰু চেজিল, ফাটেহ 1 এইবিলাক মিছাইল খুব ইউজ কৰিছে। চেজিল মিছাইলটো ইউজ কৰিছে আপোনাৰ বেলিষ্টিক মিছাইল হয় এইটো, তাৰ স্পীড 4 to 5 মেক হয়। আৰু কাদাৰ যোনটো হয় এইটো নিউজত খুব আছিলে, এইটো মনত ৰাখিব। কাদাৰ কি হয় সুধি দিব পাৰে ডাইৰেক্টলি। কাদাৰ কিহৰ কাৰণে ৰেঞ্জ, চাওক ইমানখিনি মিছাইল ভিতৰত কাদাৰটো কিয় হাইলাইট হৈ আছিলে, বিকজ এনেকৈ ধৰা হৈছে যে এই পাৰ্টিকুলাৰ মিছাইলটো আপোনাৰ যোনখন ইৰাণৰ যোনটো চাউথত থকা USS এব্ৰাহাম লিংকন যোনখন এয়াৰক্ৰাফ্ট কেৰিয়াৰ হয়, ইৰাণৰ একজেক্টলি চাউথত আছিলে। আৰু এই কাদাৰ মিছাইলটো ইউজ কৰিয়েই সিহঁতে কি কৰিছিলে, এনেকৈ কোৱা হৈছে যে কাদাৰ মিছাইল ইউজ কৰি পেলাই USS এব্ৰাহাম লিংকনৰ এটেকো কৰিছিলে বুলি কৈছে, ঠিক আছে, ডেমেজ হৈছে বুলি কৈছিলে। চ' সেইটো কাৰণে এইটো কাদাৰ মিছাইলটো নিউজত আছিলে। এতিয়া কাদাৰ মিছাইলৰ যদি কথা কওঁ, কাদাৰ ইজ এন আপগ্ৰেডেড ভাৰ্জন অফ দ্য নুৰ মিছাইল। নুৰ মিছাইল এটা যোনটো আগতে সিহঁতৰ ইৰাণৰ এটা ক্ৰুজ মিছাইল আছিলে, সেইটো মানে মডিফাই কৰি কাদাৰ মিছাইল বনাইছিলে। ইনিচিয়েলি যদি চাই, কাদাৰ মিছাইল শ্বৰ্ট ৰেঞ্জৰ কাৰণে ইউজ কৰে, শ্বৰ্ট ৰেঞ্জ যেনেকৈ 120 to 300 কিলোমিটাৰ্ছ ৰেঞ্জ ৰিপৰ্টেডলি এইটো দিয়া হৈছে, বাট এইটো হয়তো এক্সটেণ্ডেডো হ'ব পাৰে 500 কিলোমিটাৰ্ছলৈকে, অ'কে। ত' এইখিনি আমি মিছাইলছ এণ্ড ৱেপনছ যোনবিলাক ইউজ হৈছে ৰাছিয়া ইউক্ৰেইন ৱাৰ আৰু ইজৰাইল ইৰাণ US ৱাৰত, এইখিনি আমি মেনশ্যন কৰিছোঁ। এতিয়া ইণ্টাৰনেশ্যনেল কনভেনশ্যনছ এণ্ড প্ৰট'কলছ অফ ৱাৰ, যেনেকৈ এইকেইটা কনভেনশ্যন মনত ৰাখিব।
এটা UN কনভেনশ্যন অন কনভেনশ্যনেল ৱেপন যোনটো আছে, ঠিক আছে, প্ৰট'কল 3, জেনেভা কনভেনশ্যনৰ এডিশ্যনেল প্ৰট'কল 1 আৰু 1980 যোনটো প্ৰট'কল অন ইনচেণ্ডাৰী ৱেপনছ, এই তিনিটা প্ৰট'কলছ মনত ৰাখিব। এতিয়া মিছাইলছ এণ্ড ৰকেটছ আহক আমি আমাৰ দেশৰ বেলিষ্টিক ক্ৰুজ মিছাইলছ আৰু ডেভেলপমেণ্ট যি চলি আছে এইবিলাক চাওঁ। ভাৰতৰ তাত কি কি মিছাইল আছে, বেলিষ্টিক মিছাইলছ আমি আৰম্ভ কৰোঁ। চ' বেলিষ্টিক মিছাইল বেলেগ বেলেগ ভাগ আছে, যেনেকৈ অগ্নি চিৰিজৰ আছে, এইখিনি পৃথিৱী চিৰিজৰ আছে, ধনুষ চিৰিজৰ আছে, শৌৰ্য চিৰিজৰ আছে, সাগৰিকা চিৰিজৰ আছে। তাৰপিছত সাগৰিকাৰ যোনটো বেলেগ বেলেগ ভাৰ্জন আছে, K4, K5, K6 এইবিলাকৰ কথা আমি চাম, ঠিক আছে, আৰু K4 কালাম। চ' বেলিষ্টিক মিছাইলছ কেন আমি ষ্টাৰ্টিং উইথ অগ্নি চিৰিজ। অগ্নি যদি চাই, অগ্নি চিৰিজ অৰ পৃথিৱী চিৰিজ, দে ৱেৰ পাৰ্ট অফ দ্য ইণ্টিগ্ৰেটেড গাইডেড মিছাইল ডেভেলপমেণ্ট প্ৰগ্ৰাম, যোনটো আপোনালোকৰ ৰেছপেক্টেড APJ আব্দুল কালাম ছাৰৰ টাইমত এই পাৰ্টিকুলাৰ ইণ্টিগ্ৰেটেড গাইডেড মিছাইল প্ৰগ্ৰামটো আৰম্ভ হৈছিলে, IGMDP, আৰু ইয়াৰ দ্বাৰা আপোনালোকৰ অগ্নি চিৰিজৰ পৃথিৱী চিৰিজৰ কিছুমান মিছাইল বনোৱা হৈছিলে, বেলিষ্টিক মিছাইলছ। অ'কে, চ' অগ্নি চিৰিজত যদি চাই, প্ৰথম মিছাইলটোৰ নাম হ'ল অগ্নি 1। তাৰ ৰেঞ্জ যোনটো হয় সেইটো এৰাউণ্ড 700 কিলোমিটাৰ্ছ হয়। অগ্নি 2 যদি চাই, লাহে লাহে ৰেঞ্জটো কি হৈছে, বাঢ়ি গৈছে, 2000 কিলোমিটাৰ্ছলৈকে বঢ়ালে। অগ্নি 3 যদি চাই, এইটো বাঢ়ি কিমান হ'ল, 3000 কিলোমিটাৰ্ছ হ'ল। অগ্নি 4 যদি চাই আপোনালোকে, তেতিয়া কিমান হ'ল, ইট ৱাজ এৰাউণ্ড 4000 কিলোমিটাৰ্ছ, ৰাইট। আৰু অগ্নি 5 যদি চাই, ইট ৱাজ এৰাউণ্ড 5000 প্লাছ কিলোমিটাৰ হয়। এতিয়া যদি চাই, এনেকুৱা কোৱা হৈছে অগ্নি 5 ইজ দ্য ইণ্ডিয়াছ ফাৰ্ষ্ট ICBM। চাওক, ইণ্টাৰ কণ্টিনেণ্টেল বেলিষ্টিক মিছাইল হ'বলৈ কাৰণে ৰেঞ্জ কিমান হ'ব লাগিব, 5000 কিলোমিটাৰ বা 5000কে বেছি হ'ব লাগিব, ঠিক আছে। 4500 ধৰি ল'ব পাৰে, 4500 ওপৰ হ'লে কি হয়, এইটোক ইউজুৱেলি ইণ্টাৰ কণ্টিনেণ্টেল বেলিষ্টিক মিছাইল ধৰা হয়। অগ্নি 4লৈকে যদি চাই, আমাৰ ৰেঞ্জ কিমান আছিলে, 4000 কিলোমিটাৰ্ছ আছিলে, কিন্তু অগ্নি 5ত কিমান হ'ল, 5000 প্লাছ হ'ল। সেইকাৰণে আপুনি ক'ব পাৰে যে অগ্নি 5 ইজ দ্য ফাৰ্ষ্ট ICBM। মনত ৰাখিব, অগ্নি চিৰিজৰ 5th মিছাইল হয়, 5th ভাৰ্জন হয়, কিন্তু ICBMৰ ক্ষেত্ৰত যদি চাই, ভাৰতৰ প্ৰথম ICBM কি হয়, অগ্নি 5 হয়। আৰু অগ্নি 6 এতিয়া বৰ্তমান ডেভেলপমেণ্ট ষ্টেজত আছে। পৃথিৱী মিছাইল চিৰিজত যদি চাই, পৃথিৱীটো কি হয়, এটা AAD হয়, ঠিক আছে, এৰিয়েল ডিফেন্স চিষ্টেম হয়। চ' এইটো ডেভেলপ কৰা হৈছিলে আণ্ডাৰ দ্য ইণ্টিগ্ৰেটেড গাইডেড মিছাইল ডেভেলপমেণ্ট প্ৰগ্ৰাম। ইয়াতো আপোনাৰ যদি চাই, বেলেগ বেলেগ ভেৰিয়েণ্ট আছে অগ্নিৰ, যেনেকৈ যোনটো কিছুমান পৃথিৱী মিছাইলৰ বেলেগ বেলেগ ভেৰিয়েণ্ট আছে। পৃথিৱী মিছাইল কিছুমান আৰ্মি ইউজ কৰে, কিছুমান এয়াৰফ'ৰ্চে ইউজ কৰে, কিছুমান নেভি ভেৰিয়েণ্টো আছে। পৃথিৱী 1ত যদি চাই, তাৰ ৰেঞ্জ কিমান হয়, 150 কিলোমিটাৰ্ছ। পৃথিৱী 2ত যদি চাই, তাৰ ৰেঞ্জ কিমান হয়, 250 to 300 কিলোমিটাৰ্ছ, 350 কিলোমিটাৰ্ছ, অ'কে। তাৰপিছত পৃথিৱী যদি আমি চাওঁ 3, তাৰ ৰেঞ্জ কিমান হয়, 350 to 600 কিলোমিটাৰ্ছ, এনেকৈ বাঢ়ি বাঢ়ি গৈ আছে। ধনুষ, মই অলপ আগতে কৈছিলোঁ আপোনালোকক, কি হয়, এই পাৰ্টিকুলাৰ পৃথিৱী মিছাইলৰ বেলেগ বেলেগ ভেৰিয়েণ্ট আছে, যেনেকৈ আৰ্মিৰ কাৰণে আৰ্মিয়ে নিজৰ ভেৰিয়েণ্ট বনাই লৈছে নিজৰ সুবিধা মতে, এয়াৰফ'ৰ্চে নিজৰ এয়াৰ টু চাৰ্ফেচ মিছাইল বনাইছে, তেনেকৈ নেভিয়ে নিজৰ চাৰ্ফেচ টু এয়াৰ মিছাইল বনাই লৈছে, ঠিক আছে। চ' ধনুষ যদি চাই, ইট ইজ এ নেভেল ভেৰিয়েণ্ট, মনত ৰাখিব, মই কৈছিলোঁ নেভি ইউজ কৰে বুলি। পৃথিৱীৰ যোনটো নেভেল ভেৰিয়েণ্ট হয়, ঠিক আছে, তাৰ নামটোৱে হয় ধনুষ। চ' এই পাৰ্টিকুলাৰ পৃথিৱী 3 যোনটো মিছাইল হয়, তাৰ নেভেল ভেৰিয়েণ্টটোৰ নাম কি হয়, ধনুষ হয়, ঠিক আছে। আৰু ইয়াৰ এটা ছাবমেৰিন ভাৰ্জনো আছে। পৃথিৱী 3 যোনটো নেভেল ভেৰিয়েণ্ট হয়, এইটো কি হয়, ধনুষ। লিখি ৰাখিব, এইবিলাক ইম্পৰ্টেণ্ট হয়। পৃথিৱী 3 নেভেল ভেৰিয়েণ্ট হয় ধনুষ, আৰু পৃথিৱী 3 যোনটো ছাবমেৰিন ভেৰিয়েণ্ট হয়, তাৰ নাম কি হয়, সাগৰিকা, ঠিক আছে, ইম্পৰ্টেণ্ট হয়। এতিয়া আমি পৃথিৱী মিছাইলৰ কথা চালোঁ, পৃথিৱী ধনুষৰ কথা চালোঁ, তাৰপিছত এতিয়া শৌৰ্য মিছাইল আহোঁ। শৌৰ্য মিছাইলৰ কথা যদি চাওঁ, ইটছ এ হাইপাৰছনিক চাৰ্ফেচ টু চাৰ্ফেচ বেলিষ্টিক মিছাইল, হাইপাৰছনিক ক্ৰুজ মিছাইল হয় এইটো, ঠিক আছে। বাট ইয়াক ইউজুৱেলি ডেভেলপ কৰা হৈছিলে আণ্ডাৰ দ্য বেলিষ্টিক মিছাইল প্ৰগ্ৰাম। কিন্তু ইয়াৰ ৰেঞ্জটো কি হ'ল, পিছত হাইপাৰছনিক বনাব, পিছত হাইপাৰছনিক যদি বনাই চাওক, দুটা বস্তু মনত ৰাখিব, হাইপাৰছনিক বনাব পাৰি, কিন্তু হাইপাৰছনিক বনালে কি হ'ব, আপোনাৰ ফাষ্টটো যাব, কিন্তু আপোনাৰ কি হ'ব, তাৰ ৰেঞ্জটো কমি যায়। কিন্তু শৌৰ্য মিছাইল যদি চাই, এইটো আপুনি ক'ব পাৰে হাইপাৰছনিক কাম বেলিষ্টিক মিছাইলে হয়, কাৰণ এইটো মিড ৰেঞ্জত আছে। ICBM নহয়, মনত ৰাখিব, কাৰণ ICBM হ'বলৈ 4500 কিলোমিটাৰ ওপৰ হ'ব লাগিব। চ' দিছ ইজ নট এন ICBM, বাট শৌৰ্য ইজ আ চাৰ্ফেচ টু চাৰ্ফেচ মিছাইল, 1000 কিলোমিটাৰলৈকে হিট কৰিব পাৰে। সাগৰিকা 15 সাগৰিকা K15 বুলি ক'ব পাৰে, ছাবমেৰিন লঞ্চ বেলিষ্টিক মিছাইল হয়। বাকী সাগৰিকাৰ আপগ্ৰেড কৰা হৈছে আপোনাৰ বেলেগ বেলেগ ভেৰিয়েণ্টো আছে, যেনেকৈ K4, 5, 6 এইবিলাক আছে, ঠিক আছে। চ' আপোনালোকে বুজি পালে গোটেইখিনি বস্তু। ইয়াত আমি আৰু এটা কালাম মিছাইলৰ কথা আমি চাম, K4 যোনটো হয়, K মানে হ'ল কি, কালাম, ঠিক আছে। ইয়াতে আমি চালোঁ K4, K5, K6, সাগৰিকাৰ যোনটো নিকনেম হয় K15, K মানে হ'ল কালাম।
সো কালাম কাৰ নাম হয় আপোনালোকে সকলোৱে জানে চাগে, আব্দুল কালামৰ নামত ৰখা হৈছে। সো K4 or কালাম 4 যোনটো হয় সাগৰিকাৰ, মনত ৰাখিব। এতিয়া চাওক K4, 5, 6 কথা কৈছিলো আমি, তাৰে K4 যোনটো মিছাইল হয় এইটো মনত ৰাখিব নিউক্লিয়াৰ কেপেবল মিছাইল হয়। আৰু ৰেঞ্জ যদি চাই এৰাউণ্ড 3500 কিলোমিটাৰ হয়, বহুত বেছি ৰেঞ্জ হয়। সো এইটোক আপুনি ক'ব পাৰে সাবমেৰিন লঞ্চড হয়, বেলিষ্টিক মিছাইলে হয়, কিন্তু সাবমেৰিনৰ পৰা লঞ্চ কৰিব পাৰি। আৰু এইটো ইম্পৰ্টেণ্ট সেইকাৰণে হয় বিকজ ইণ্টাৰমিডিয়েট ৰেঞ্জ হয় প্ৰথম কথা, মানে আপোনাৰ একজেক্টলি বেলিষ্টিক হোৱা নাই চাব গ'লে, চৰি ICBM হোৱা নাই, ইণ্টাৰমিডিয়েট ৰেঞ্জৰ হয়। কিন্তু এইটো কি হয় সাবমেৰিনৰ পৰা লঞ্চ কৰিব পাৰি, গ্ৰাউণ্ড লঞ্চ বেলিষ্টিক নহয়, এইটো সাবমেৰিন লঞ্চ বেলিষ্টিক মিছাইল হয়, ঠিক আছে। আৰু এই পাৰ্টিকুলাৰ মিছাইলটো আপোনাৰ কিছুমান সাবমেৰিন যেনেকৈ আৰিহান্ত ক্লাছ সাবমেৰিনছত ইউজ কৰা হৈছে, ঠিক আছে, মানে লগোৱা হৈছে, ইনক্লুডিং INS আৰিহান্ত এণ্ড INS আৰিঘাট, ঠিক আছে। নেক্সট আমি এতিয়া চাম ক্ৰুজ মিছাইলছখিনি। ক্ৰুজ মিছাইলত যদি চাই প্ৰথমতে আৱাৰ own ব্ৰহ্মোছ মিছাইল, ৰাইট। চ' ব্ৰহ্মোছ যোনটো প্ৰজেক্ট হয়, ব্ৰহ্মোছ দুখন নদী, ব্ৰহ্মপুত্ৰ এণ্ড মোছ নদী ৰাছিয়াৰ জইণ্টলি ডেভেলপ কৰাইছে উইথ ৰাছিয়া, আৰু তাৰ যোনটো ইনিচিয়েল এডিশ্যন হয় ব্ৰহ্মোছ, সেইটো কিমান 290 কিলোমিটাৰ্ছৰ ক্ৰুজ মিছাইল হয়। ব্ৰহ্মোছ 2ৰ কথা যদি চাওঁ, ব্ৰহ্মোছ 2ৰ ৰেঞ্জ কিমান হয় 1000 কিলোমিটাৰ প্লাছ হয়। আৰু যদি এইটো চাই হাইপাৰছনিক ক্ৰুজ মিছাইল হয়, এণ্ড ইট হেজ বিন ডেভেলপ উইথ ৰাছিয়া এজ ৱেল, আৰু তাৰ স্পীড যদি চাই মেক 8 বা তাতকৈ বেছি হয়, ঠিক আছে। নিৰ্ভয়, এইটো ইম্পৰ্টেণ্ট হয় মিছাইলটো মনত ৰাখিব, ব্ৰহ্মোছৰ কথাটো চবেই জানে, নিৰ্ভয় মিছাইলটোৰ কথা মনত ৰাখিব, ভাৰতৰ প্ৰথম ইণ্ডিজিনিয়াছ লং ৰেঞ্জ ক্ৰুজ মিছাইল হয়, ঠিক আছে। ইউজুৱেলি ক্ৰুজ মিছাইলবিলাক শ্বৰ্ট ৰেঞ্জৰ হয়, কিন্তু নিৰ্ভয়টো কি হয় ভাৰতৰ নিজৰ হয়, ইণ্ডিজিনিয়াছ মানে কি ইয়াত বনোৱা, ইণ্ডিয়াৰ নিজৰ টেকনলজি দি বনাইছে, আৰু এইটো লং ৰেঞ্জ ক্ৰুজ মিছাইল হয়। তাৰপিছত যদি চাই এক্সটেণ্ডেড ট্ৰেজেক্টৰী লং ডিউৰেশ্যন হাইপাৰছনিক ক্ৰুজ মিছাইল, এইটো DRDO ডেভেলপ কৰিছে আণ্ডাৰ প্ৰজেক্ট বিষ্ণু, এইবিলাক মনত ৰাখিব ইম্পৰ্টেণ্ট হয়। যোনটো আপোনালোকৰ এক্সটেণ্ডেড ট্ৰেজেক্টৰী লং ডিউৰেশ্যন হাইপাৰছনিক ক্ৰুজ মিছাইল হয়, এইটো কাৰ আণ্ডাৰ ডেভেলপ কৰিছে এনেকুৱা সুধিব পাৰে, মনত ৰাখিব এইটো DRDO ডেভেলপ কৰিছে আণ্ডাৰ প্ৰজেক্ট বিষ্ণু। আইচ ব্ৰেকাৰ মিছাইল যদি চাই, এইটো একুৱাই কৰিছে ইণ্ডিয়ান এয়াৰফ'ৰ্চে ফ্ৰম ৰাফেল এডভান্স ডিফেন্স চিষ্টেম। চ' ৰাফেল এডভান্স ডিফেন্স চিষ্টেম কৰ হয় ইজৰাইলৰ হয়। চ' এই আইচ ব্ৰেকাৰ মিছাইলটো ইণ্ডিয়া একুৱাই কৰিছে ফ্ৰম ইজৰাইল। আষ্ট্ৰা মিছাইল যদি চাই, ইট হেজ বিন ডেভেলপ বাই DRDO, আৰু এইটো কি হয়, দিছ ইজ এ টাইপ অফ বিয়ণ্ড ভিজুৱেল ৰেঞ্জ এয়াৰ টু এয়াৰ মিছাইল, ঠিক আছে। আৰু তাৰ ৰেঞ্জ যদি চাই 100 কিলোমিটাৰ প্লাছ হয়। বিয়ণ্ড ভিজুৱেল ৰেঞ্জ মানে বুজি পাইছে, এবাৰ যদি তাক হৰাইজনৰ ওপৰত, মানে ছাপ'জ ইয়াৰ পৰা যদি লঞ্চ কৰে মিছাইলটো, ধৰক টাৰ্গেটটো ইয়াত আছে, চ' ইয়াততো আপোনাৰ লাইন অফ চাইট যোনটো হয় কি হ'ব, ইয়াৰলৈকে থাকিব, হয় নাই, তাৰ পৰাতো দেখা নাপাইছো, এই মিছাইলটো কেনেকুৱা হ'ব, ই হৰাইজনত এনেকৈ ট্ৰেভেল কৰি পেলাই বিয়ণ্ড ভিজুৱেল ৰেঞ্জ গৈ নিজৰ টাৰ্গেটটো হিট কৰিব পাৰে, অ'কে। চ' তাক সেইকাৰণে কয় বিয়ণ্ড ভিজুৱেল ৰেঞ্জ এয়াৰ টু এয়াৰ মিছাইল। চ' পাৰ্টিকুলাৰ যদি প্লেন এখনত এই মিছাইলটো লগাই দিয়া হয়, যদি টাৰ্গেট প্লেনখন এইখিনিতে উৰি আছে, তেতিয়া ইয়াৰ পৰাই যদি লঞ্চ কৰি দিয়ে, এই প্লেনৰ মিছাইলটো গৈ পেলাই কি কৰিব, ইয়াক হিট কৰিব তাৰ কেপেবিলিটি আছে। চ' আষ্ট্ৰা ইজ এ টাইপ অফ বিয়ণ্ড ৰেঞ্জ ভিজুৱেল মিছাইল, বাট মনত ৰাখিব তাৰ ৰেঞ্জ 100 কিলোমিটাৰ, এৰাউণ্ড 100 to 150 কিলোমিটাৰ্ছৰ হয়। নেক্সট হ'ল ধ্বনি মিছাইল। ধ্বনি যোনটো হয়, ইটছ এ হাইপাৰছনিক গ্লাইড ভেহিকেল, একচুৱেলি ইট হেজ বিন ডেভেলপ বাই DRDO, ঠিক আছে। এইখিনি চালো আমি ক্ৰুজ মিছাইলত। এতিয়া আমি চাম চেমবিলাক। চেম মানে কি, ছাৰ্ফেচ টু এয়াৰ মিছাইলছ। চ' আকাশ অলৰেডি আমি চাইছিলোঁ, ক্ৰুজ মিছাইলো বনাইছে তেনেকে, যোনটো কিছুমান ভেৰিয়েণ্ট আছে যোনবিলাক আপোনাৰ কি হয় ছাৰ্ফেচ টু এয়াৰ মিছাইলৰ হয়। তাৰপিছত আকাশৰ এটা NG বোলা আছে, দিছ ইজ এন এক্সটেণ্ডেড ভাৰ্জন, এক্সটেণ্ডেড ৰেঞ্জৰ কাৰণে, মানে আগৰটো আকাশ কিমান আছিলে 18 কিলোমিটাৰ অল্টিটিউডৰ আছিলে, এইটো তাতকৈ বেছি হ'ব অবভিয়াছলি নেক্সট জেনেৰেশ্যনৰ, অ'কে। NG মানে নেক্সট জেনেৰেশ্যন। তাৰপিছত ত্ৰিশুলো IGMDPৰ পাৰ্ট হয়, আৰু এইটো এটা শ্বৰ্ট ৰেঞ্জ এয়াৰ টু ছাৰ্ফেচ টু এয়াৰ মিছাইল হয়। বাৰাক 8, এই মিছাইলটো জইণ্টলি ডেভেলপ কৰিছে ইণ্ডিয়া উইথ ইজৰাইল। তাৰপিছত VL ভাৰ্টিকেল লঞ্চ, VL মানে কি ভাৰ্টিকেল লঞ্চ, SRSAM মানে শ্বৰ্ট ৰেঞ্জ ছাৰ্ফেচ টু এয়াৰ মিছাইল, এইটো ডেভেলপ কৰিছে ফৰ নেভেল ভাৰ্জন হয়, একচুৱেলি নেভেল ভেৰিয়েণ্ট। QR মানে কি কুইক ৰেছপন্স ছাৰ্ফেচ টু এয়াৰ মিছাইল, এইটো চেম হয়। MR মানে কি হয়, মিডিয়াম ৰেঞ্জ, ঠিক আছে, মিডিয়াম ৰেঞ্জ। চ' VL মানে ভাৰ্টিকেল লঞ্চ, QR মানে কুইক ৰিয়েকশ্যন, এইটো APSCত সুধিছেও আপোনাৰ, মনত আছে চাগে আপোনালোকৰ QR চেমৰ ফুল ফৰ্মটো সুধিছিলে। চ' এনেকুৱা কেতিয়া মেচ কৰিব আহি যাব পাৰে, VL মানে ভাৰ্টিকেল লঞ্চ, QR মানে কুইক ৰেছপন্স, আৰু MR মানে মিডিয়াম ৰেঞ্জ ছাৰ্ফেচ টু এয়াৰ মিছাইল, অ'কে। আদাৰ মিছাইলছ যোনটো ছাৰ্ফেচ টু এয়াৰ মিছাইলৰ যদি নাম কয় আপোনালোকে, ইয়াত বাৰাক 1, S400 যোনটো আপোনালোকৰ সুদৰ্শন চক্ৰ বুলিও কয় তাৰ নিকনেম। তাৰপিছত প্ৰজেক্ট কুশা আণ্ডাৰ ডেভেলপ কৰিছে কুশা মিছাইলছ। তাৰপিছত VS যোনটো হয় আপোনালোকৰ HORAD। তাৰপিছত UAV যোনটো UAV লঞ্চ প্ৰিচিছন গাইডেড মিছাইল হয়, মানে UAVৰ পৰা মানে লঞ্চ কৰিব পাৰি কিছুমান মিছাইল, তাক ULPGM বুলি কয়।
V3 যেনেকৈ এক্সাম্পল, দিছ অল মিছাইলছ, দিছ পাৰ্টিকুলাৰ মিছাইল UAV লঞ্চ যোনটো আপোনালোকৰ প্ৰিচিশ্যন গাইডেড মিছাইল সেইটো ডেভেলপ কৰিছে কোনে? ইজৰয়ে ডেভেলপ কৰিছে। অ'কে, চ' ক্লিয়াৰ এইখিনি। নেক্সট আমি শ্লাইডত যাওঁ, এয়াৰ টু এয়াৰ মিছাইলছখিনি চাওঁ। এয়াৰ টু এয়াৰ মিছাইলৰ যদি চাই প্ৰথমতে কি হয়, এষ্ট্ৰা মিছাইল, এষ্ট্ৰা MK1। নেক্সট যদি ইয়াৰ চাই জাষ্ট ৰেঞ্জটো মনত ৰাখিব, 110 কিলোমিটাৰ্ছ হয়। Astra MK2 যোনটো নেক্সট জেনেৰেশ্যন হয় এইটো 160 কিলোমিটাৰ ৰেঞ্জ হয়, এক্সটেণ্ডেড ৰেঞ্জ। Astra MK3 এইটো থাৰ্ড ৰেঞ্জ যোনটো হয় এক্সটেণ্ডেড, সেইটো 160 বা 350 কিলোমিটাৰলৈকে বাঢ়ি গ'ল, ৰাইট। স্পেচিয়েলিটি কি হয় Astra MK3, ইয়াত আপোনালোকৰ সলিড ফুয়েল ডাক্টেড ৰেমজেট টেকনলজি ইউজ কৰা হৈছে। Astra IR, ঠিক আছে, Astra IR, IR ইনফ্ৰাৰেড বুজাই, চ' ইয়াত ইনফ্ৰাৰেড হোমিং ভেৰিয়েণ্ট হয়, এইটো ইনফ্ৰাৰেড টেকনলজি ইউজ কৰিছে ফৰ ডিটেক্টিং টাৰ্গেটছ। মিটিয়ৰ মিছাইলটো কি হয়? ইটছ এ হাইলি এডভান্স BV-RAM মিছাইল। এইটো ৰাফাইল জেটত মিটিয়ৰ মিছাইলছ লগোৱা আছে, এইটো মনত ৰাখিব। কেতিয়াবা ৰাফাইলৰ যিহেতুকে আপোনালোকৰ আই মিন যোনবিলাক ভাৰতৰ মানে ইম্পৰ্টেণ্ট এয়াৰক্ৰাফ্ট হয়, যেনেকৈ সুখই হওক, ৰাফাইল হওক, মিৰাজ হওক, ঠিক আছে, এইবিলাকত কি কি মিছাইল লাগি আছে সেইকেইটা জনাটো ভাল। মিটিয়ৰ মিছাইলছ লগা হৈছে অন ৰাফাইল। মিকা, চ' মিকা যোনটো হয় এই মিছাইলটো ক'ত ইউজ হৈছে এইটো মনত ৰাখিব, মিৰাজ 2000 যোনখন ফাইটাৰ এয়াৰক্ৰাফ্ট হয় তাতো লগোৱা হৈছে, ঠিক আছে। চ' মিটিয়ৰ ক'ত আছে? ৰাফাইলত। মিকা ক'ত আছে? মিৰাজত। R77 যাক নিকনেম হয় AA-12 এডাৰ, এইটো এটা ৰাছিয়ান অৰিজিন ৰেডাৰ গাইডেড BVR বিয়ণ্ড ভিজুৱেল ৰেঞ্জ মিছাইল হয়, যোনটো সুখইত ইউজ হৈছে। চ' এই মিছাইলবিলাক মনত ৰাখিব, আকৌ কৈ দিছোঁ। মিটিয়ৰ মিছাইল ক'ত ইউজ হৈছে? ৰাফাইলত ইউজ হৈছে। মিকা মিছাইলটো ইউজ হৈছে মিৰাজ 2000 ফাইটাৰ এয়াৰক্ৰাফ্টত, আৰু R77 যোনটো আপোনালোকৰ AA-12 নেটো নিকনেম হয়, সেই মিছাইলটো BVR হয়, বিয়ণ্ড ভিজুৱেল ৰেঞ্জ মিছাইল, এইটো ইউজ হৈছে ইন সুখই 30 MKI, ঠিক আছে। তাৰ উপৰি যদি চাই ভাৰতৰ কিছুমান এক্সট্ৰা এয়াৰ টু এয়াৰ মিছাইল আছে যাৰ ৰেঞ্জ 200 to 300 কিলোমিটাৰ্ছ হয়, যেনেকৈ নভেটৰ KS-172। তাৰ উপৰিও আৰু এটা আছে R37M, যাৰ নিকনেম কি হয় AA-13X হেড। এই মিছাইলটো যদি চাই দিছ ইজ ন'ন এজ, এইটো সুধিব পাৰে এভেক্স কিলাৰ। এভেক্সৰ ফুল ফৰ্ম কি হয়? এয়াৰবৰ্ন ৱাৰ্নিং এণ্ড কণ্ট্ৰল ছিষ্টেম। চ' এই যোনবিলাক এভেক্স নামৰ প্লেনবিলাক উৰি থাকে, ঠিক আছে, সিহঁতে কি কৰে, আগতে আপোনাৰ মানে আকাশতে ৰেডাৰৰ নিচিনা কাম কৰে। সিহঁতে ৰেডাৰটোতো এক জেগাতে স্থিৰ হৈ থাকে গ্ৰাউণ্ডত, কিন্তু এই এভেক্সবিলাকে কি কৰে, এভেক্সবিলাকে ট্ৰুপবিলাকক গাইড কৰে যুদ্ধত, মানে ৰিয়েল ৱাৰ চিনেৰিঅ'ত, ঠিক আছে। চ' এই এভেক্সবিলাকক মাৰিবলৈ কাৰণে এই পাৰ্টিকুলাৰ স্পেচিয়েল মিছাইল এটা বনাইছিলে ৰাছিয়াই, which is known as R37M, যাক নেটো নিকনেম দিয়া হৈছে AA-13X হেড, তাক এভেক্স কিলাৰ বুলিও কয়, ঠিক আছে। আৰু এই পাৰ্টিকুলাৰ নিউজত আছিলে এইটো কিহৰ কাৰণে? বিকজ ৰাছিয়াই ৰিচেণ্টলি, এইটো একদম কাৰেক্ট নিউজ হয় এপ্ৰিলৰ, ৰাছিয়াই ৰিচেণ্টলি এই মিছাইলটো ভাৰতক দিয়াৰ কথা কৈছিলে, ঠিক আছে, যাতে ভাৰতে নিজৰ এয়াৰ কম্বেট কেপেবিলিটি এক্সটেণ্ড কৰিব পাৰে। ক্লিয়াৰ? অ'কে, নেক্সট শ্লাইডত আমি যাওঁ। এতিয়া আমি চাৰ্ফেচ টু এয়াৰ মিছাইলখিনি চালোঁ, আমি এয়াৰ টু এয়াৰ মিছাইল চালোঁ, এতিয়া চাৰ্ফেচ টু চাৰ্ফেচ মিছাইলছখিনি চাম। যেনেকৈ এটা এক্সাম্পল আপুনি দিব পাৰে প্ৰলয় মিছাইল। প্ৰলয় মিছাইল যদি চাই, এইটো কোৱাচি বেলিষ্টিক মিছাইল বুলি কয়। কোৱাচি বেলিষ্টিক বুলি কিয় কয়? বিকজ প্ৰথম কথা, এইটো হাইপাৰছনিক স্পীডত যায়, আৰু কি হয়, এটা পাৰ্টিকুলাৰ ট্ৰেজেক্টৰীও লয়, অলপ ওপৰলৈ যায়, মানে একজেক্টলি ক্ৰুজ মিছাইলবিলাক যেনেকৈ তলেদি যায় ফ্লেট গ্ৰাউণ্ডৰ ওচৰেদি, চ' ইমান তলেদি নাযায় এটা পাৰ্টিকুলাৰ, চ' সেইকাৰণে চেমি বেলিষ্টিক মিছাইল বুলি কয় প্ৰলয় মিছাইলটো, ঠিক আছে। চ' কোৱাচি বেলিষ্টিক মিছাইলছবিলাক কি হয়, দে হেভ ল' ট্ৰেজেক্টৰী এণ্ড বেলিষ্টিক ট্ৰেজেক্টৰী হয়, কিন্তু নৰ্মেল যোনবিলাক লয়ে হয়, ছাপ'জ আপুনি ধৰি লওক মই ইয়াতে আঁকি দেখাইছোঁ, এইখন গ্ৰাউণ্ড হয়, চ' বেলিষ্টিক মিছাইলছবিলাক এনেকুৱা হয়, ট্ৰেজেক্টৰী বহুত ওপৰলৈ যায়, ঠিক আছে, এটমস্ফিয়াৰ ওপৰত যায়, তাৰপিছত সিহঁতে তললৈ আহে, দিছ ইজ বেলিষ্টিক মিছাইল। যোনটো আপোনালোকৰ ক্ৰুজ মিছাইল হয়, সেইবিলাক একদম তলেদি যায়, এনেকৈ আপুনি দেখিছে ন, ভাৰ্টিকেল লঞ্চ হয়, তাৰপিছত এনেকৈ চিধা উৰি পেলাই কি হয়, টাৰ্গেটত হিট কৰে, দিছ আৰ ক্ৰুজ মিছাইলছ। কিন্তু যোনবিলাক আপোনালোকৰ কোৱাজি বেলিষ্টিক মিছাইলছ হয়, সিহঁতে এনেকৈ উৰে অলপ ট্ৰেজেক্টৰীটো, ঠিক আছে, এনেকুৱা টাইপৰ হয়, মানে অলপ বেলিষ্টিক ট্ৰেজেক্টৰীও ধৰে, অলপ ওপৰলৈ এনেকৈ যায়, তাৰপিছত আকৌ কি হয়, এনেকৈ আহে। চ' দিজ আৰ ন'ন এজ কোৱাজি বেলিষ্টিক মিছাইলছ, মানে বেলিষ্টিক মিছাইলৰ নিচিনাকৈ লঞ্চো হয়, কিন্তু ট্ৰেজেক্টৰীও ল' থাকে, সেইকাৰণে তাক ক্ৰুজ মিছাইলৰ নিচিনাও হয়, সেইকাৰণে মাজতে পৰে কাৰণে তাক কোৱাজি বেলিষ্টিক বা চেমি বেলিষ্টিক মিছাইলছ কয়। চ' প্ৰলয় ইজ এ এক্সাম্পল অফ কোৱাজি বেলিষ্টিক মিছাইল। আৰু যদি কোৱাজি বেলিষ্টিক মিছাইলৰ কথা কয়, দিছ হেজ বিন ডেভেলপ বাই হায়দৰাবাদ বেছড DRDO ফেচিলিটি ৰিচাৰ্চ চেণ্টাৰ ইমাৰতে ডেভেলপ কৰিছে আপোনাৰ। ইমাৰত কি হয়, ইটছ আ DRDO ফেচিলিটি ৰিচাৰ্চ চেণ্টাৰ ইন হায়দৰাবাদ। এই পাৰ্টিকুলাৰ যদি প্ৰলয় মিছাইলৰ কথা কওঁ, ইট হেজ এ ষ্ট্ৰাইক ৰেঞ্জ অফ 152
500 কিলোমিটাৰ। চ' এটা স্পেচিফিক যুদ্ধৰ বেলেগ বেলেগ দৰকাৰৰ মতে নিডৰ মতে বেলিষ্টিক ক্ৰুজ বা কোৱাচি বেলিষ্টিক বা হাইপাৰছনিক মিছাইলছ ইউজ কৰে। হাইপাৰছনিক মিছাইলবিলাকো কেনেকুৱা হয়, ক্ৰুজ মিছাইল টাইপৰে হয়, বহুত তলেদি যায়, কিন্তু ক্ৰুজ মিছাইলতকৈ বহুত বহুত বেছি ফাষ্ট যায়, ঠিক আছে, কাৰণ তাত হাইপাৰছনিক গ্লাইড ভেহিকলছ ইউজ কৰা হয়। চ' হাইপাৰছনিক মিছাইল। চ' এনেকৈ আপুনি মিছাইলখিনি ট্ৰেজেক্টৰী মতে ক্লাছিফাই কৰা হয় এজ পাৰ দ্য স্পীড এণ্ড ইউ কেন চে অল্টিটিউড। অ'কে, নেক্সট আমি চাম এতিয়া ইয়াত আগবাঢ়ো আমি সাৰ্ফেচ টু সাৰ্ফেচ মিছাইল। যদি চাই আপোনালোকে, চ' SSBM বুলি আমি শ্বৰ্টত কৰিব পাৰোঁ, সাৰ্ফেচ টু সাৰ্ফেচ বেলিষ্টিক মিছাইল। তাক ৰেঞ্জ হিচাপে আমি ক্লাছিফাই কৰিব পাৰোঁ। মই অলপ আগতে আপোনালোকক কৈছিলোঁ যোনটো ইণ্টাৰমিডিয়েট মিছাইল ৰেঞ্জ বা লং ৰেঞ্জ যোনটো আমি ICBM বুলি কওঁ, সেইবিলাকক ক্লাছিফিকেশ্যনটো চাওক কেনেকুৱা হয়। চ' যোনবিলাক মিছাইলৰ ৰেঞ্জ 1000 কিলোমিটাৰ বা 1000 কিলোমিটাৰতকৈ কম হয়, তেনেকুৱা ৰেঞ্জৰ মিছাইলক টেকটিকেল বেলিষ্টিক মিছাইল কয় আৰু শ্বৰ্ট ৰেঞ্জ বেলিষ্টিক মিছাইল কয়। যদি 1000 পৰা 3000 কিলোমিটাৰৰ ভিতৰত তাৰ ৰেঞ্জটো হয়, তাত মিডিয়াম ৰেঞ্জ বেলিষ্টিক মিছাইল কয়। যদি 3000 পৰা 5500 বা 4500 5000 এনেকুৱা আৰু একজেক্টলি এইটো ক'ব নোৱাৰে 5.5 বুলি, 4500 ক'ৰবাত লিখা থাকে। চ' ইণ্টাৰমিডিয়েট ৰেঞ্জ বেলিষ্টিক মিছাইল কয়। আৰু 4500 ওপৰ হ'লে তাক কি কয়, ষ্ট্ৰেটেজিক বা ICBM মানে ইণ্টাৰ কণ্টিনেণ্টেল বেলিষ্টিক মিছাইল কয়। চ' টেকটিকেল বেলিষ্টিক মিছাইল সেইবিলাক হয় যাৰ ৰেঞ্জ কি হয় 1000 কিলোমিটাৰতকৈ কম হয়। মিডিয়াম ৰেঞ্জ বেলিষ্টিক মিছাইল 1000 পৰা 3000 কিলোমিটাৰলৈকে হয়। ইণ্টাৰমিডিয়েট ৰেঞ্জৰ যোনবিলাক মিছাইল হয় এইবিলাক 3000 পৰা 4500 কিলোমিটাৰ হয়, আৰু 4500 বা 5000 কিলোমিটাৰৰ পৰা আপোনাৰ বেছি হ'লে কি কয়, ষ্ট্ৰেটেজিক অৰ ইণ্টাৰ কণ্টিনেণ্টেল বেলিষ্টিক মিছাইল বুলি কয়। চ' এনেকৈ আপোনালোকৰ মিছাইলবিলাকক কি কয়, ক্লাছিফাই কৰা হয়। তাৰপিছত যদি চাই মেন পৰ্টেবল এণ্টি টেংক গাইডেড মিছাইল, এইবিলাক মিছাইল কি হয়, এই মিছাইলবিলাক যদি চাই দিজ আৰ স্পেচিয়েলি ডিজাইন টু কাউণ্টাৰ এনিমি টেংকছ এণ্ড আৰ্মাৰ্ড ভেহিকলছ, ঠিক আছে। আৰু এনেকুৱা যদি চাই এই মানে যোনবিলাক আপুনি দেখিছে চাগে কিছুমান মানুহে যেনেকৈ আই মিন মানে কান্ধাত বা চলজাৰ তেনেকৈ লৈ থাকে, আপোনালোকৰ মেন পেড বুলিও কয় এইবিলাকক কিছুমানক, ঠিক আছে। চ' দিজ আৰ এক্সাম্পলছ অফ এণ্টি টেংক গাইডেড মিছাইল, ঠিক আছে। আৰু ইয়াত আপোনালোকৰ এক্টিভ যোনটো হোমিং চিকাৰ, ইনফ্ৰাৰেড হোমিং চিকাৰ টেকনলজি ইউজ কৰে। এটা নিউজ আহিছিলে কণ্টেম্পৰেৰী ডেভেলপমেণ্টত, ডেট ইজ 12 জানুৱাৰী 2026 এই বছৰে, যে DRDOয়ে নিজৰ এটা এনেকুৱা মেন পৰ্টেবল এণ্টি টেংক গাইডেড মিছাইল ডেভেলপ কৰিছে, থাৰ্ড জেনেৰেশ্যন এণ্টি টেংক গাইডেড মিছাইল ডেভেলপ কৰিছে, ঠিক আছে। মেন পৰ্টেবল এণ্টি টেংক গাইডেড মিছাইল ডেভেলপ কৰিছে, ঠিক আছে। আৰু এইটো কিয় ইম্পৰ্টেণ্ট হয়, বিকজ এইটো ইণ্ডিয়াৰ নিজৰ ইণ্ডিজিনিয়াছ এটা MPATGM হয়, ঠিক আছে। অ'কে, নেক্সট আমি চাম, আগবাঢ়ো। এণ্টি টেংক মিছাইল, এণ্টি টেংক মিছাইলছখিনি আমি এতিয়া চাই লওঁ কি কি আছে। নাগ মিছাইল, যেনেকৈ আমি চাইছিলোঁ অগ্নি মিছাইল, যেনেকৈ আকাশ মিছাইল চাইছিলোঁ, তেনেকৈ নাগ মিছাইল ইজ অলছ' পাৰ্ট অফ দ্য IGMDP, ডেট ইজ ইণ্টিগ্ৰেটেড গাইডেড মিছাইল ডেভেলপমেণ্ট প্ৰগ্ৰেম। আৰু নাগ মিছাইলৰ স্পেচিয়েলিটি কি হয়, ইট হেজ ফায়াৰ এণ্ড ফৰকেট কেপেবিলিটি, মানে এবাৰ আপুনি টাৰ্গেটটো লক কৰি ফায়াৰ কৰি দিয়ক, সি নিজে নিজৰ ডাইৰেকশ্যন বিচাৰি বিচাৰি য'ৰ ত'ৰ পৰা হ'লেও নিজৰ ৰুট বনাই সি টাৰ্গেটটো হিট কৰিব, ঠিক আছে। নেক্সট হেলিনা, হেলিনা কি হয়, হেলিকপ্টাৰ, আপুনি হেলিৰ পৰা হেলিকপ্টাৰ আহিলে আৰু নাৰ পৰা নাগ। চ' আপুনি ক'ব পাৰে নাগ মিছাইলৰ এটা আপুনি ক'ব পাৰে এয়াৰফ'ৰ্চ ভেৰিয়েণ্ট হয় বা এয়াৰ লঞ্চ ভেৰিয়েণ্ট হয়, এয়াৰফ'ৰ্চৰ কাৰণে স্পেচিয়েলি ডিজাইন কৰিছে DRDOয়ে। চ' দিছ ইজ পাৰ্ট অফ দ্য নাগ মিছাইল which is স্পেচিয়েল ভাৰ্জন অফ দ্য নাগ মিছাইল which is এয়াৰ লঞ্চ ভেৰিয়েণ্ট, অ'কে। চ' নামটো কি হয়, হেলিনা। তাৰপিছত আমুক যোনটো হয় এইটো এটা এণ্টি টেংক মিছাইল হয়। আদাৰ এণ্টি টেংক মিছাইল যোনটো ইণ্ডিয়াই নিজেও ডেভেলপ কৰিছে আৰু কিছুমান আমেৰিকা বা ইজৰাইলৰ লগত বা ৰাছিয়াৰ লগত মিলি পেলাই ডেভেলপ কৰিছে, যেনেকৈ আপোনাৰ স্পাইক মিছাইল, AGM-114 হেলফায়াৰ মিছাইল, তাৰপিছত নাগ মিছাইলটো অলৰেডি কৈছোঁ, আমুক ATGM-5, ঠিক আছে। এইবিলাক কি হয়, এণ্টি টেংক মিছাইলছ হয়। নেক্সট আমি যাম, আগবাঢ়ো। এণ্টি ছাবমেৰিন মিছাইল, এণ্টি ছাবমেৰিন মিছাইল মানে ছাবমেৰিনক হিট কৰিবলৈ কাৰণে যিবিলাক মিছাইল ইউজ কৰে বনোৱা হয়, সেইবিলাকক এণ্টি ছাবমেৰিন মিছাইল কয়। যেনেকৈ এক্সটেণ্ডেড ৰেঞ্জ এণ্টি ছাবমেৰিন ৰকেট ERASR, ঠিক আছে। এইটো ডেভেলপ কৰিছে আপোনাৰ DRDOয়ে। অ'কে, ইমানটো মনত ৰাখিলে হ'ল, ইমান ডিটেইলছত জানিব নালাগে, জাষ্ট কি হয়, তাৰ কাম কি, কোনে ডেভেলপ কৰিছে, ঠিক আছে। আৰ্টিলাৰীত যদি চাই, উই হেভ দ্য এডভান্সড টাউড আৰ্টিলাৰী গান চিষ্টেম, ATAGS, কেইটা ফুল ফৰ্মো সুধি দিব পাৰে, এডভান্স টাউড আৰ্টিলাৰী গান চিষ্টেম। এইটো ডেভেলপ কৰিছে ARDE পুনে, ঠিক আছে। ARDE পুনে ইজ এ লেবৰেটৰী অফ দ্য DRDO।
ARD মানে কি হয় Armament Research and Development Establishment. So it is a large gun that can fire guided missiles for accurate long distance attacks. ঠিক আছে? So accurate long distance attacks কাৰণে guided missiles fire কৰিব পাৰে এই ATAGS systemটোৱে. ঠিক আছে? Next AI systems আজিকালি ইউজ হৈছে warfare যেনেকে ৰিসেন্টলি এটা আপোনালোকৰ নিউজ আহিছিলে অপাৰেশ্যন সিন্দুৰৰ সময়ত ভাৰতে এটা পাৰ্টিকুলাৰ AI সিস্টেম ইউজ কৰিছে সেইটোৰ নাম হ'ল এক্স গাৰ্ড ফাইবাৰ অপটিক টাউট ডিকয় সিস্টেম সো এক্স গাৰ্ড ফাইবাৰ অপটিক টাউট ডিকয় সিস্টেম কি হয় ইয়াত চাওক এইটোৱে যদি চাই এইটো ডেভেলপ কৰিছে প্ৰথম কথা বাই ইজৰাইলছ ৰাফাইল সো ৰাফাইল এয়াৰ ডিফেন্স যোনটো এডভান্স এয়াৰ ডিফেন্স হয় সিহঁতে ডেভেলপ কৰিছে সিস্টেমটো So, it works synergically within airborne on-board electronic warfare equipment to defeat more sophisticated radars. Radar বিলাকক মানে decoy active decoy system হয়. So, decoy মানে তাত আপুনি ক'ব পাৰে radar বিলাকক মানে সিহঁতক যাতে মিসগাইডেড হওক ঠিক আছে সেইকাৰণে এইটো ডেভেলপ কৰা হৈছে এটা ইলেক্ট্ৰনিক ৱাৰ চিষ্টেম হয়তো যোনটো এয়াৰক্ৰাফ্ট হয় এয়াৰক্ৰাফ্টৰ লগতে FOTD চিষ্টেমটো লগা হয় যাতে radar বিলাকক কি কৰিব পাৰি মানে তেনেকে AI tools কিছুমান ইউজ কৰি পেলাই কি কৰিব পাৰি সিহঁতক মিসগাইড কৰিব পাৰি ঠিক আছে The system can be used at low and high altitude এটা এটা ইম্পৰ্টেণ্ট বস্তু হয় সাবসনিকৰ পৰা সুপাৰসনিক ভেলোচিটিটো এই FOTD চিষ্টেমটো ইউজ কৰিব পাৰি চাওক এটা ডিপ্লয় কেতিয়া হয় So deployed either when the aircraft approaches a threatened area or upon detection of an immediate threat it is retractable in flight So যদি চাই এইটো এক্টিভ ডিকয় চিষ্টেম হয় সো ইয়াত আপোনালোকৰ য'তে আপোনালোকৰ থ্ৰেটেন ফিল কৰে বা তেনেকুৱা থ্ৰেট ওচৰে পাজৰে বা আপোনালোকৰ ধৰক লক কৰি ল'লে টাৰ্গেট চ' আপোনাক ধৰক মিছাইল লঞ্চ কৰিব এতিয়া চ' ইন ডেট কেছ ইউ কেন ইউজ দিছ FOTD চিষ্টেম চ' ইয়াত আপোনালোকৰ ইলেক্ট্ৰিকেল আৰু ফাইবাৰ অপটিক কণ্টিনিউটি ইউজ কৰা হয় থ্ৰু আউট দ্য ফ্লাইট অ'কে যাতে জেম কৰিব নোৱাৰে কাৰণ ৰেডিঅ' ৱেভছ ইউজ কৰিলে জেম কৰে আমি দেখিছোঁ বস্তুটো ইলেক্ট্ৰনিক ৱাৰফেয়াৰত ৰাইট সেইকাৰণে FOTD চিষ্টেমত তেনেকুৱা ৰেডিঅ' ৱেভছ ইউজ নকৰে It is fiber optic and electrical. এটা armored vehicles কিছুমানো চাওঁ নিউজত আসলে আপোনালোকৰ এটা পাৰ্টিকুলাৰ armored vehicle হয় BVS-10 সিন্ধু BVS-10 সিন্ধু ফুল ফৰ্ম যদি চাই BVS শব্দটো হৈছে Beowulf Vehicle System 10 BVS-10 ঠিক আছে সো আপুনি যদি চাই এই পাৰ্টিকুলাৰ যোনখন আপোনাৰ armored vehicle হয় তো অষ্ট্ৰেলিয়া ফ্ৰান্স নেদাৰলেণ্ডছ ছুইডেন ইউক্ৰেইন আৰু ইউনাইটেড কিংডমে ইউজ কৰে So L&T ভাৰতৰ L&T আৰু ব্ৰিটেইনৰ যোনটো BAE systems that is British Aerospace Engineering System সিহঁতে recently আপোনাৰ যদি চাই they have won an Indian Army contract to supply BVS-10 Sindhu ঠিক আছে so BVS-10 Sindhu armored vehicle এতিয়া তাৰ কাৰণে কি হয় Indian Army এটা কন্ট্ৰেক্ট ওলাইছিলে আৰ্মাৰ্ড ভেহিকলছৰ প্ৰকিউৰমেণ্টৰ কাৰণে চ' L&T আৰু বেছ চিষ্টেমছে এটা কন্ট্ৰেক্ট পাইছে মানে ইণ্ডিয়ান আৰ্মি আৰু এতিয়া এই পাৰ্টিকুলাৰ BVS-10 যোনটো সিন্ধু আপোনালোকৰ আৰ্মাৰ্ড ডিফেন্স ভেহিকলছ হয় এইবিলাক ইণ্ডিয়ালৈও আহিব ঠিক আছে চ' এইখিনি হ'ল আপোনাৰ আৰ্মাৰ্ড ভেহিকলছৰ লগত ৰিলেটেড টেংকছ কিছুমান চাই লওঁ আহক ভাৰতৰ টেংক বিশেষকৈ দুখন চাওঁ আমি T-72 আৰু T-90 T-72 যোনটো অজয়া নিকনেম হয় যদি চাই ইনফেক্ট এখন USSR সময়ৰ এখন মেইন বেটেল টেংক হয় 1973 তে আহিছিলে এখন সাৰ্ভিসত ৰাছিয়াত ঠিক আছে মানে হেতু সময়ত USSR আছিলে so approximately 1973 আপোনাৰ 25,000 units of T-72 tanks were built T-72 যদি টেংক চাই এইটো এটা যদিও পুৰণি চিষ্টেম হয় বাট ইয়াত এটা স্পেচিয়েল কেপেবিলিটি আছিলে NBC protection system বুলি কয় NBC মানে কি হয় নিউক্লিয়াৰ বায়োলজিকেল কেমিকেল প্ৰটেকশ্যন চিষ্টেম আৰু ডিপ ৱেডিং যেনেকৈ সাবমাৰ্জ ৰিভাৰ ক্ৰছিং সেইবিলাকতো এই টেংকখন বহুত মানে ইউজফুল হৈছিলে এতিয়া যদি চাই তাৰে এটা আপগ্ৰেডেড ভাৰ্জন হয় T-90 টেংক চ' বৰ্তমান ৰাছিয়াত যদি চাই ৰাছিয়াৰ মেইন বেটেল টেংক T-90 হয় ভাৰততো T-90 খনে কি হয় ভাৰতৰ মেইন বেটেল টেংক হয় ঠিক আছে চ' T-72 এটা মডাৰ্ণাইজড ইভলিউশ্যন হয় আৰু ইনফেক্ট যদি চাই ৰাছিয়া যেতিয়া USSR পৰা ৰাছিয়া হ'ল তেতিয়া আপোনাৰ 1992 তে T-90 প্ৰথম ইন্ট্ৰডিউচ কৰিছিলে সাৰ্ভিসত ওকে ইনফেক্ট যদি চাই India is the largest operator of T-90 tanks আৰু T-90 যোনটো ভীষ্ম ভেৰিয়েণ্ট হয় বেলেগ বেলেগ ভেৰিয়েণ্ট বনাইছিলে ভাৰতে নিজৰ মতে T-90 খনক আকৌ মডাৰ্ণাইজ কৰিছে আকৌ মানে মডিফাই কৰিছে চ' T-90 ভীষ্ম ভেৰিয়েণ্টটো ভাৰতে ইউজ কৰে এণ্ড ভাৰতৰ আটাইতকৈ লাৰ্জেষ্ট মানে ফ্লিটো আছে এই পাৰ্টিকুলাৰ টেংকৰ কণ্টেম্পৰেৰী ডেভেলপমেণ্ট কি আহিছিলে আপোনাৰ ৰিচেণ্টলি এপ্ৰিল এই মাহৰে নিউজ হয় 2026 যে মিনিষ্ট্ৰী অফ ডিফেন্সে এটা কণ্ট্ৰেক্ট চাইন কৰিছে উইথ ভাৰত আৰ্থ মুভাৰ্ছ লিমিটেড
BEML and Electronics, Pneumatics and Hydraulics India Private Limited কিহৰ কাৰণে for procurement of troll assembly তো troll assembly কি হয় চাওক T90 যোনটো ভীষ্ম টেংক আছে ভাৰতত তাত এটা পাৰ্টিকুলাৰ ডিভাইচ লগোৱা হয় ফৰ ক্লিয়াৰিং মাইন্স অ'কে চ' বেটেল ফিল্ডত যোনবিলাক আপোনালোকৰ মাইন লগোৱা হয় টেংকবিলাকক ডেষ্ট্ৰয় কৰিবলৈ কাৰণে সেই টেংকবিলাকৰ তাত মানে তেনেকুৱা কিছুমান এছেম্বলি লাইনছ আছে চ' এটা পাৰ্টিকুলাৰলি ট্ৰল এছেম্বলি লাইন ডেভেলপ কৰিবলৈ কাৰণে যাতে এই T90 ভীষ্ম টেংকবিলাকৰ আগত লগোৱা হ'ব ট্ৰল এছেম্বলি লাইনছবিলাক যেতিয়া টেংকখন মুভ কৰে তেতিয়া সেই ট্ৰল এছেম্বলিবিলাক কি কৰিব এই পাৰ্টিকুলাৰ মাইন্সখিনি ক্লিয়াৰ কৰাত সহায় কৰিব দিছ ইজ এ মডিফাইড ভাৰ্জন আৰু ষ্টেট অফ আৰ্ট মানে একদম মডাৰ্ণ টেকনলজি হিচাপে এছেম্বলি লাইনখিনি ডেভেলপ কৰা হ'ব যাতে T90 ভীষ্ম টেংকবিলাকৰ মানে আৰু ইভলিউশ্যন হওক ঠিক আছে আৰু সেইটো কাৰণে এটা টেণ্ডাৰ ওলাইছিলে আৰু একৰ্ডিংলি আপোনালোকৰ ভাৰত আৰ্ট মুভাৰ্ছ লিমিটেড BEML আৰু ইলেক্ট্ৰ নিউমেটিক্স এণ্ড হাইড্ৰলিক্স ইণ্ডিয়া প্ৰাইভেট লিমিটেডে এই কণ্ট্ৰেক্টখন পাইছিল ঠিক আছে ফৰ ডেভেলপিং দ্য ট্ৰল এছেম্বলি লাইনছ চ' এইটো নতুন টেংক হয় চৰি নতুন এইখন যিবিলাক মডিফাইড এক্সিষ্টিং টেংকছ আছে T72 আৰু T90 সিহঁতক ডেভেলপ কৰিব সেইটো কাৰণে বনোৱা হৈছে ঠিক আছে নেক্সট আৰ্মছ এণ্ড এমিউনিশ্যন চাওঁ ভাৰতত কি কি আৰ্মছ এণ্ড এমিউনিশ্যনছ বিশেষকৈ ইণ্ডিয়ান আৰ্মি ইণ্ডিয়ান এয়াৰফ'ৰ্চ আৰু ইণ্ডিয়ান নেভি যোনবিলাক আমাৰ ব্ৰেভ চলজাৰ্ছ আছে সিহঁতে কি কি ইউজ কৰে যেনেকৈ নামবিলাক কৈ গৈছোঁ কোনে ডেভেলপ কৰিছে বা কি হয় ইয়াত দিয়া থাকিব চাওক CQB কাৰ্বাইন এইটো কোনে ডেভেলপ কৰিছে DRDOয়ে ঠিক আছে DRDO আৰু কল্যাণী বাবা কল্যাণী যোনটো গ্ৰুপ হয় কল্যাণী গ্ৰুপ সিহঁতে মিলি পেলাই এইটো জইণ্টলি বনাইছে CQB কাৰ্বাইন গ্ৰিড বটছ কাটানা এইটো কি হয় AI এনেবল অট'নমাছ ৱেপন চিষ্টেম হয় AK-47 যেনেকৈ আছে ইণ্ডিয়াৰ যোনটো মডিফাইড AK হয় ভাৰ্জন এইটো হ'ল AK-303 তাৰপিছত চেবাৰ কি হয় ইটছ এ স্নাইপাৰ ৰাইফল লেজাৰ ৱেপনছ খুব বেছি এতিয়া ডেভেলপ হৈ আছে আফটাৰ AI চিষ্টেম যদি চাই এতিয়া লেজাৰ ৱেপনছবিলাক হাই ইণ্টেনচিটি বা হাই এনাৰ্জি লেজাৰ ৱেপনছ ইউজ কৰিছে ভাৰতত ঠিক আছে নামবিলাক মই ইয়াত দি দিছোঁ যেনেকৈ সূৰ্যা দুৰ্গা 2 MK2 লেজাৰ ৱেপন চিষ্টেম আৰু সহস্ত্ৰ শক্তি সূৰ্যা ৱেপন চিষ্টেম যদি চাই লেজাৰ ৱেপনছ সেইটো কিমান পাৱাৰৰ হয় 300 কিলোৱাটছৰ হয় দুৰ্গা 2 100 কিলোৱাটছৰ হয় MK2 30 কিলোৱাটছৰ হয় আৰু সহস্ত্ৰ শক্তি DRDO ডেভেলপ কৰি আছে এইটো এতিয়ালৈকে ধৰক মই ডেটাটো পোৱা নাই পালে মই এইটো আপডেট কৰি দিম কিমান তাৰ পাৱাৰ কিমান হয় তাৰপিছত আকাশ তীৰো এটা কি হয় আপোনালোকৰ এটা আপুনি ক'ব পাৰে AI ড্ৰিভেন ডিফেন্স চিষ্টেম হয় ঠিক আছে চ' এইটো কোনে ডেভেলপ কৰিছে বেল ভাৰত ইলেক্ট্ৰনিক্স লিমিটেডে চ' কেতিয়াবা DRDO দি দিব পাৰে খেলি মেলি নকৰিব আকাশ তীৰ কোনে ডেভেলপ কৰিছে বাকীবিলাক আপোনালোকে লিখি ৰাখক DRDO হয় মষ্টলি কিন্তু যোনবিলাক মানে এনেকুৱা ডিফাৰেণ্ট টাইপৰ পায় যেনেকৈ এইটো বেলে বনাইছে আকাশ তীৰ ঠিক আছে চ' এইটো এটা এৰিয়া ডিফেন্স চিষ্টেমে হয় চ' এনেকুৱা বস্তুবিলাক যোনটো DRDO নকৰে সেইবিলাক লিখি ৰাখিব ঠিক আছে আকাশ তীৰ হেজ বিন ডেভেলপ বাই বেল হেলিকপ্টাৰ্ছ এয়াৰক্ৰাফ্টছ এণ্ড ড্ৰোনছ আমি চাওঁ এতিয়া অবভিয়াছলি আমাৰ ইয়াত যদি চাই এয়াৰক্ৰাফ্ট SU Sukhoi 30 MKI ধ্বনি হাইপাৰছনিক গ্লাইড ভেহিকল যাৰ স্পীড মাক 21 পোৱা গৈছে ৰেঞ্জ 5000 কিলোমিটাৰ প্লাছ হয় ডেট মিনছ এইটো হাইপাৰছনিক আপুনি ক'ব পাৰে ICBM টাইপৰে হ'ব কাৰণ 4500 বা 5000 কিলোমিটাৰ প্লাছ হ'লে কি হয় এইটো ICBM টাইপৰে হৈ যায় ৰেঞ্জ হিচাপে যদি চাব যায় চ' কাইণ্ড অফ আপোনাৰ ক'ব পাৰে এইটো কোৱাচি বেলিষ্টিক মিছাইল টাইপৰে হ'ব ঠিক আছে তাৰপিছত ৰাফাইল জেটছ ইউজ কৰে MiG-21 বাইচন ইউজ কৰে AMCA যোনটো আপোনালোকৰ আমাৰ 5th জেনেৰেশ্যন AMCA কথা কৈছে এয়াৰক্ৰাফ্ট তাৰপিছত ৰুদ্ৰাস্ত্ৰ কি হয় এখন UAV হয় আনমেণ্ড এৰিয়া ভেহিকলছ ঠিক আছে তাৰপিছত ভাৰ্গৱাস্ত্ৰ কি হয় এইটো এটা এণ্টি ড্ৰোন চিষ্টেম হয় ডেভেলপ বাই সোলাৰ ডিফেন্স এণ্ড এৰোস্পেচ লিমিটেড আপাচে H-64E জানে আপোনালোকে USৰ পৰা আমি একুৱাই কৰিছোঁ LCA লাইট কম্বেট এয়াৰক্ৰাফ্ট তেজাছৰ MK2 ভাৰ্জন এটা আছে আৰু লাইট কম্বেট এয়াৰক্ৰাফ্ট মাৰ্ক 1A ঠিক আছে এইবিলাক মনত ৰাখিব নামবিলাক তাৰপিছত নেত্ৰা MK2 এইটো ইম্পৰ্টেণ্ট হয় ইণ্ডিয়াৰ নিজৰ এটা এৱাক চিষ্টেম হয় এইটো ঠিক আছে আৰু এইটো এয়াৰবাছ A321 প্লেটফৰ্মত ইউজ কৰা হয় তাৰপিছত নেক্সট যদি চাওঁ আমি UAV কিছুমান টাইপ চাম যদি আপোনাৰ UAV চাইজ 250 গ্ৰামছতকৈ সৰু হয় কম হয় মানে যাৰ ৱেইটটো যদি 250 গ্ৰামছতকৈ কম হয় তাক নেনো UAV বুলি কয় 250 গ্ৰামৰ পৰা যদি 2 কেজি ভিতৰত হয় তাৰ ৱেইটটো তেতিয়া তাক মাইক্ৰ' UAV কয় 2 কেজিৰ পৰা 25 কেজি ভিতৰত যদি হয় তেতিয়া তাক স্মল UAV কয় 25 কেজিৰ পৰা যদি 150 কেজিলৈকে হয় তেতিয়া তাক মিডিয়াম UAV কয় আৰু 150 কেজিতকৈ যদি বেছি হয় তাক লাৰ্জ UAV বুলি কয় ঠিক আছে চ' বেছড অন দ্য ষ্ট্ৰাকচাৰ অফ দ্য লিফ্ট চাৰ্ফেচ
ইয়াত UAV বিলাক বেলেগ বেলেগ টাইপৰ আছে, যেনেকৈ ৰটাৰী উইং ড্ৰোনছ আছে, তাত ছিংগল মটৰ মাল্টি মটৰ টাইপৰ ড্ৰোনছ থাকে, ফিক্স উইং ড্ৰোন থাকে কিছুমান, ঠিক আছে, আৰু এটা হাইব্ৰিড ভাৰ্টিকেল টেক অভাৰ লঞ্চ যোনটো হয় তেনেকুৱা UAVও আছে। তাৰপিছত MH-60R যোনটো হয় MH-60 ৰমিঅ যোনটো হেলিকপ্টাৰ্ছ হয়, এয়াও আমি US নেভি আৰু US নেভিৰ পৰা একুৱাই কৰিছোঁ, ঠিক আছে, আৰু এইটো কোনে বনায় মেনুফেকচাৰ কৰে লকহিড মাৰ্টিন কৰ্পৰেশ্যনে, ঠিক আছে। আৰু ক'ত ক'ত ইউজ কৰে যেনেকৈ এণ্টি ছাবমেৰিন ৱাৰফেয়াৰ, এণ্টি ছাৰ্ফেচ ৱাৰফেয়াৰ, মেৰিটাইম ছাৰ্ভেইলেঞ্চ এণ্ড ৰেস্কিউ অপাৰেশ্যনছত MH-60R খন ইউজ কৰা হয়। শ্বিপছত যদি চাওঁ আমি ভাৰতৰ কি শ্বিপছ আছে, যেনেকৈ INS আৰ্নালা আছে, INS তমল আছে, INS টাৰ্কছ আছে, টাৰ্কছ ইজ তালৱাৰ ক্লাছ, INS নিস্তাৰ আছে, ইণ্ডিয়ান নেভেল শ্বিপ নিস্তাৰ, ঠিক আছে। তাৰ উপৰিও INS সতপুৰা আছে, সতপুৰা যোনখন হয় ইট ইজ দ্য ছেকেণ্ড শ্বিপ বিল্ড আণ্ডাৰ প্ৰজেক্ট 17, চ' প্ৰজেক্ট 17 এণ্ড অল সেইবিলাক আমি পিছত চাম। চ' 17 যদি চাই আপুনি হ'লেও কৈছোঁ ইণ্ডিজিনিয়াছ শিৱালিক ক্লাছৰ হয়। চ' শিৱালিক ক্লাছৰ ভিতৰত আপোনালোকৰ কেইখনমান ধৰক শ্বিপছ বনোৱা হৈছিলে 4খন নে 5খন, তাৰ ভিতৰত ছেকেণ্ড শ্বিপখনৰ নাম INS সতপুৰা হয়। এতিয়া প্ৰজেক্ট দুটা আছে 17 আৰু 17A। 17ৰ ভিতৰত কি হৈছিলে আপোনালোকৰ শিৱালিক ক্লাছ ফ্ৰিগেটছ কিছুমান বনোৱা হৈছিলে, ঠিক আছে, ফ্ৰিগেট হয় এইবিলাক মনত ৰাখিব, ছাবমেৰিন নহয়, দিছ আৰ ফ্ৰিগেটছ, অ'কে। চ' মনত ৰাখিব প্ৰজেক্ট 17 লিখি ৰাখিব পাৰে, 17 কিহৰ লগত জড়িত হয় শিৱালিক ক্লাছ ফ্ৰিগেটছৰ লগত জড়িত হয়, আৰু 17A আণ্ডাৰত আপোনালোকৰ ষ্টিল ফ্ৰিগেটছ বনোৱা হৈছিলে, ষ্টিল্থ, ঠিক আছে। টোটেল যদি চাই 7খন ষ্টিল ফ্ৰিগেট বনোৱা হ'ব আণ্ডাৰ প্ৰজেক্ট 17A। এক্সাম্পল আপুনি ক'ব পাৰে INS উদয়গিৰি এণ্ড INS হিমগিৰি। তাৰপিছত INS এণ্ড্ৰথ কি হয় এণ্টি ছাবমেৰিন ৱাৰফেয়াৰৰ কাৰণে বনোৱা হৈছে শ্বেলো ৱাটাৰক্ৰাফ্ট, ঠিক আছে, আৰু কোনে বনাইছে বাই গাৰ্ডেন ৰিচ শ্বিপ বিল্ডাৰ্ছ এণ্ড ইঞ্জিনিয়াৰ্ছ GRSC কলকাতা। ইনফেক্ট দিছ ইজ দ্য ছেকেণ্ড এণ্টি ছাবমেৰিন ৱাৰফেয়াৰ শ্বেলো ৱাটাৰক্ৰাফ্ট ASWC আফটাৰ INS আৰ্নালা। আৰ্নালা প্ৰথম আছিলে আপোনালোকৰ আমি চাইছিলোঁ, ছেকেণ্ডখন কি হয় INS এণ্ড্ৰথ, ঠিক আছে, মনত ৰাখিব। চ' INS আৰ্নালা ফাৰ্ষ্ট হয়, INS এণ্ড্ৰথ ছেকেণ্ড হয়, INS সতপুৰা আপোনালোকৰ প্ৰজেক্ট 17 আণ্ডাৰত আহে। 17ত কি হয় শিৱালিক ক্লাছৰ ফ্ৰিগেটছবিলাক বনোৱা হৈছে, 17A টো ষ্টিল ফ্ৰিগেটছ বনোৱা হৈছে, 7খন বনোৱা হৈছিলে, এক্সাম্পল আপুনি উদয়গিৰি আৰু হিমগিৰি মনত ৰাখিব। তাৰপিছত INS ৰজালি, ৰজালি যদি চাই ইট ইজ দ্য আপুনি ক'ব পাৰে ইট ইজ কমিশ্যন নিয়াৰ আৰ্ণাকুলম তামিলনাডু। আৰু INS আদম্য যদি চাই এইখনো আপোনাৰ কমিশ্যন কৰা হৈছিলে, বহুত পুৰণি, এইখন যদি চাই বহুত পুৰণি হয়, 1992 হয় ৰাজলিখন। আদম্যখন 19 ছেপ্টেম্বৰ 2025 কৰিছিলে, এইখন ফাৰ্ষ্ট পেট্ৰল ভেহিকেল হয়। INS সতলুজ কি হয় ইট ইজ প্ৰথমতে চাওঁ আমি কোনে ডেভেলপ কৰিছে বাই দ্য গোৱা শ্বিপয়াৰ্ড লিমিটেড এণ্ড কমিশ্যন কৰা হৈছিল 1993। বৰ্তমান যদি চাই চাউদাৰ্ণ নেভেল কামাণ্ডৰ আণ্ডাৰত আছে নিয়াৰ কোচি, ডিপ্লয়ড হৈ আছে। ICGS যোনখন হয় আপোনালোকৰ ইণ্ডিয়ান কোষ্ট গাৰ্ড যোনটো শ্বিপ হয় সাৰ্থক, ঠিক আছে, চ' অফশ্বৰ পেট্ৰল ভেহিকেল হয় এখন, আৰু এইখনো গোৱা শ্বিপয়াৰ্ড লিমিটেডে বনাইছে। মিলিটাৰী প্ৰজেক্টছ কিছুমান চাম আমি ফ্ৰিগেটছত চাই লওঁ, এইখিনিত মই ডিটেইলছত দি দিছোঁ আপোনালোকৰ, যেনেকৈ নীলগিৰি ক্লাছ। নীলগিৰি ক্লাছ ডেভেলপ হৈছিলে আপোনাৰ 1972 বা 81ৰ ভিতৰত, তাত আপোনাৰ 6খন ফ্ৰিগেট বনোৱা হৈছিলে। প্ৰজেক্ট 16 অলৰেডি আমি চাইছিলোঁ, প্ৰজেক্ট 17 চাইছিলোঁ আমি। প্ৰজেক্ট 16 কি হয় নামকেইটা খালি মনত ৰাখিব, নদীৰ নামত দিয়া আছে গোদাবৰী ক্লাছ, তাত 3খন ফ্ৰিগেট বনোৱা হৈছিলে, গোদাবৰী, গংগা এণ্ড গোমতী। 16A যদি চাই ব্ৰহ্মপুত্ৰ ক্লাছ ফ্ৰিগেটছ ডেভেলপ কৰা হৈছিলে, তাত 3খন বনোৱা হৈছিলে, ব্ৰহ্মপুত্ৰ, বেটৱা, BBB, ঠিক আছে। চ' এনেকৈ মনত ৰাখিব পাৰি GD 3টা G হ'ব, গোদাবৰী, গংগা, গোমতী। প্ৰজেক্ট 16, 16A আণ্ডাৰত ব্ৰহ্মপুত্ৰ ক্লাছ, B 3টা B, ব্ৰহ্মপুত্ৰ, বেটৱা, BS। প্ৰজেক্ট 11356 আণ্ডাৰত তলৱাৰ ক্লাছ ডেভেলপ কৰা হৈছে, ঠিক আছে, 10খন আছিলে, চ' TD হয় চব তলৱাৰ, ত্ৰিশূল, তব্বৰ, টেক, তৰ্কশ, ত্ৰিকাণ্ড, তুশীল, তমল, ত্ৰিপুট এণ্ড তপস্যা। প্ৰজেক্ট 17ৰ কথা চাইছিলোঁ, শিৱালিক ক্লাছৰ হয়, ঠিক আছে। চ' প্ৰথম শ্বিপখনৰ নামেই হ'ব, প্ৰথম শ্বিপখনৰ নামতে প্ৰজেক্টটো ৰখা হয়, চ' শিৱালিক ক্লাছ মানে ক্লাছটো ৰখা হয়, যেনেকৈ শিৱালিক ক্লাছ ইয়াত চাওক তলৱাৰ ক্লাছ কিয় ৰাখিছে, কাৰণ প্ৰথম শ্বিপখন তলৱাৰ আছিলে। ব্ৰহ্মপুত্ৰ ক্লাছ কিয় বনাইছে, বিকজ প্ৰথম শ্বিপখন ব্ৰহ্মপুত্ৰ। তেনেকৈ গোদাবৰী ক্লাছ কিয়, কাৰণ প্ৰথম শ্বিপখনৰ নামে গোদাবৰী আছিলে, INS গোদাবৰী, অ'কে। এতিয়া আমি প্ৰজেক্ট 17 আণ্ডাৰত যদি চাওঁ শিৱালিক ক্লাছত, তেতিয়া কি কি আছে আপোনাৰ, যেনেকৈ INS শিৱালিক আছে, সতপুৰা, সহ্যাদ্ৰী, ঠিক আছে। তাৰপিছত 17A মানে কি হয় আলফা, এইটো কি বুলি কয় নীলগিৰি ক্লাছ কয়, ঠিক আছে। চ' এতিয়া চাওক ষ্টিল মানে ফ্ৰিগেটছৰ কথা যদি চাওঁ লাহে লাহে নীলগিৰি ক্লাছৰ পৰা প্ৰজেক্ট 16, প্ৰজেক্ট 16A, তাৰপিছত প্ৰজেক্ট 11356, প্ৰজেক্ট 17, প্ৰজেক্ট 17A, এইখিনি গোটেইখিনি প্ৰজেক্ট 17A টো লেটেষ্ট হয়, ঠিক আছে, যোনটো এতিয়া অনগয়িং বা ৰানিং প্ৰজেক্ট হয় ফ্ৰিগেটছৰ কাৰণে। চ' তাৰ ভিতৰত প্ৰথমখন ডেভেলপ কৰিছে INS নীলগিৰি, 15 জানুৱাৰী 2025ত কমিশ্যন কৰিছিলে।
তাৰপিছত উদয়গিৰিখন কমিশ্যন কৰিছিলে 26 আগষ্ট 2025, হিমগিৰি একেলগত কৰিছে 26 আগষ্ট 2025। বাকী তাৰাগিৰি, মহেন্দ্ৰগিৰি, দুনাগিৰি আৰু বিদ্যানগিৰি এইবিলাক বনাই আছে এতিয়াও। ঠিক আছে, এই নীলগিৰি ক্লাছ ফ্ৰিগেট মানে 17A যদি চাই নীলগিৰি ক্লাছ ষ্টিল ফ্ৰিগেটছত 7খন ডেভেলপ কৰা হ'ব, তাৰ ভিতৰত 3খন কমিশ্যন কৰিছে অলৰেডি। অ'কে, নেক্সট কৰভেটছ। আমি ফ্ৰিগেটছৰ পিছত কৰভেটছখিনি চাম। চ' কৰভেটছবিলাক যদি চাই তেতিয়াহ'লে ইয়াতো বেলেগ বেলেগ ক্লাছ আছে, যেনেকে আৰ্নালা ক্লাছ, কামোটা ক্লাছ, কোৰা ক্লাছ, খুকৰি ক্লাছ, বীৰ ক্লাছ। চব মনত ৰাখিব নালাগে ইয়াত কেইখন কোনে কেইটা বনাইছিলে, কেতিয়া কমিশ্যন কৰিছিলে, বাছ এই মেইন ক্লাছ কেইটা মনত ৰাখিব। যেনেকে আপোনাক সুধি দিব পাৰে এইখিনি ক্লাছ কিহৰ লগত জড়িত হয়, এনেকুৱা কিবা মেটচ দ্য ফলোইং দি দিব পাৰে আপোনাৰ, নীলগিৰি তাৰপিছত আপোনালোকৰ 16A, 17A এইবিলাক কিহৰ লগত জড়িত, এনেকে সুধিলে আপুনি ক'ব পাৰে দিজ আৰ ফ্ৰিগেটছ। তেনেকে আপোনাৰ আৰ্নালা ক্লাছ, কামোৰটা ক্লাছ, কোৰা ক্লাছ, খুকৰি ক্লাছ, বীৰ ক্লাছ এইবিলাক কি হয় কৰভেটছ। এতিয়া আমি ছাবমেৰিনছখিনিও চাই লওঁ। ছাবমেৰিনত যদি চাই দুই প্ৰকাৰ আছে, SSBN আৰু এটা এটেক ছাবমেৰিন। ঠিক আছে, SSBN মানে কি আপোনালোকে বুজি পাইছে, দিজ আৰ নিউক্লিয়াৰ বেলিষ্টিক মিছাইল ছাবমেৰিনছ। চ' এতিয়া যদি চাই SSBNৰ এটা ক্লাছে আছে অৰিহাণ্ট ক্লাছ আছে। এই অৰিহাণ্ট ক্লাছৰ ভিতৰত 3খন ছাবমেৰিন আছে, INS অৰিহাণ্ট, INS অৰিঘাট আৰু INS অৰিধমন। এটেক ক্লাছত যদি চাই কালভাৰী ক্লাছ, এতিয়া এটেক ক্লাছ, এতিয়া এইখিনি হ'ল SSBN, অৰিহাণ্ট ক্লাছটো কি হয় SSBN ছাবমেৰিন, আৰু কালভাৰী ক্লাছটো কি হয় এটেক ছাবমেৰিনছ আছে। তাৰ ভিতৰত 6খন আছে, কালভাৰী, খান্দেৰী, কৰঞ্জ, ভেলা, বগীৰ, বক্সিৰ। ঠিক আছে, তাৰপিছত সিন্ধু ঘোষ ক্লাছ, এইখিনিও কি হয় দিজ আৰ অলছ' এটেক ছাবমেৰিন। যেনেকে অৰিহাণ্ট এটা SSBN ক্লাছ 3খন আছে, তেনেকে এটেক ছাবমেৰিনত কালভাৰী ক্লাছ আছে, সিন্ধু ঘোষ ক্লাছ আছে আৰু শিশুমাৰ ক্লাছ আছে। ঠিক আছে, এয়াৰক্ৰাফ্ট কেৰিয়াৰ যদি চাই এতিয়া আমাৰ তাত কি আছে বৰ্তমান, INS বিক্ৰমাদিত্য এখন, আৰু ইপিনে এখন কিভ ক্লাছৰ হয়, আৰু এখন আপোনাৰ বিক্ৰান্ত ক্লাছৰ যদি চাই INS বিক্ৰান্ত। অ'কে, ডেষ্ট্ৰয়াৰ্ছ যদি চাই তেতিয়া বিশাখাপট্টনম ক্লাছ, কলকাতা ক্লাছ, দিল্লী ক্লাছ, ৰাজপুত ক্লাছ এইবিলাক কি হয় দিজ আৰ অল ডেষ্ট্ৰয়াৰ্ছ। অ'কে, তাৰপিছত IGMP এতিয়া আমি চালো প্ৰজেক্টখিনি, বেলেগ বেলেগ ইণ্টিগ্ৰেটেড গাইডেড মিছাইল ডেভেলপমেণ্ট প্ৰগ্ৰেমৰ আণ্ডাৰত যোনটো হয় 1980ত মই কৈছিলোঁ, 83 এক্সেক্টলি যদি চাই এই প্ৰগ্ৰেমটো লঞ্চ কৰিছিলে আণ্ডাৰ দ্য এবল গাইডেন্স অফ ডক্টৰ APJ আব্দুল কালাম। আৰু ইয়াত 5টা মিছাইল চিষ্টেমছ ডেভেলপ কৰা হৈছিলে, যেনেকে পৃথ্বী, অগ্নি, ত্ৰিশূল, আকাশ এণ্ড নাগ। ঠিক আছে, এইবিলাক ডেভেলপ কৰা হৈছিলে আণ্ডাৰ দ্য DRDO। তাৰপিছত এইখিনি মই টাইমলাইনখিনি দি দিছোঁ, 83 পৰা 84 লৈকে কি হৈছিলে, ডেভেলপিং ইনফ্ৰাষ্ট্ৰাকচাৰ এণ্ড ট্ৰেইনিং চাইণ্টিফিক টেলেণ্ট। 84 পৰা 89ৰ ভিতৰত পৃথ্বী এণ্ড ত্ৰিশূল মিছাইল এডভান্সেছ আগবাঢ়িছিল প্ৰগ্ৰেমখিনিত। 89ৰ পৰা 92ত যদি চাই নাগ এণ্টি মিছাইল আৰু আকাশ চেম মিছাইলছখিনি বনোৱা হৈছিল। 92 পৰা 2008 যদি চাই অগ্নি মিছাইলছ যোনটো প্ৰগ্ৰেম হয় এইটো ছাকচেছ হৈছিল, মানে ছাকচেছফুলি বনোৱা হৈছিল। ঠিক আছে, তাৰপিছত আৰু প্ৰজেক্ট কিছুমান চাওঁ, যেনেকে ষ্টাৰ মিছাইল প্ৰজেক্ট, এইটো DRDOৰ হয়, এইটো অনগোয়িং ফেজ 3ত আছে এতিয়া বৰ্তমান। তাৰ আণ্ডাৰত কি হ'ব, ষ্টাৰ মিছাইলছ কিছুমান ষ্টাৰ মিছাইল বনোৱা হ'ব। ঠিক আছে, এই ষ্টাৰ মিছাইলছবিলাকৰ যদি স্পীড চাই এৰাউণ্ড 1.8 to 2.5 মেকৰ হ'ব, altitude 100 to meters to 10 kilometers, অপাৰেশ্যনেল ৰেঞ্জ যদি চাই মেক্সিমাম 175 কিলোমিটাৰ্ছৰ হয়, আৰু ফ্লাইট টাইম যদি চাই 50 to 200 ছেকেণ্ডছৰ। প্ৰজেক্ট বিষ্ণু কথাও জানি লোৱা ভাল। চ' প্ৰজেক্ট বিষ্ণু যোনটো হয় DRDOয়ে এইটো কেৰি আউট কৰিছে, এইটো চলি আছে এতিয়াও। চ' ETLD HCM যোনটো আমি অলৰেডি চাইছিলোঁ মিছাইল, ঠিক আছে, তাৰ বিষয়ে ইয়াত কৈছে। চ' তাৰ মেক 8 স্পীড হ'ব, এক্সটেণ্ডেড ৰেঞ্জ যদি চাই 1500 প্লাছ হ'ব। AMCA যোনটো হয় তাৰ আণ্ডাৰত আপোনালোকৰ 5th জেনেৰেশ্যন জেটছখিনি ডেভেলপ কৰা হ'ব। AMCA ফুল ফৰ্ম কি হয়, এডভান্স মিডিয়াম কম্বেট এয়াৰক্ৰাফ্ট। যেনেকে আপুনি যদি চাই ৰাছিয়া, যেনেকে আপোনালোকৰ 5th জেনেৰেশ্যন এয়াৰক্ৰাফ্ট যদি চাই আমেৰিকাৰ তাত আছে F-22, F-35, ৰাছিয়াৰ তাত আছে সুখয় Su-57, চাইনাত আছে চেংডু J-20, দিজ আৰ অল 5th জেনেৰেশ্যন এয়াৰক্ৰাফ্ট। চ' চিমিলাৰলি ইণ্ডিয়াৰ এটা প্ৰজেক্ট আছে AMCA, এডভান্স মিডিয়াম কম্বেট এয়াৰক্ৰাফ্ট, তাৰ আণ্ডাৰত 5th জেনেৰেশ্যন ফাইটাৰ ডেভেলপ কৰি আছে ভাৰতে। ঠিক আছে, ইনফেক্ট এই প্ৰগ্ৰামটো যদি চাই কেবিনেট কমিটি অন ছিকিউৰিটিয়ে 2024তে তাক এপ্ৰুভেল দিছিলে, আৰু কেবিনেট কমিটি আপোনালোকৰ ছিকিউৰিটিৰ কথা জানেই, ইট ইজ বিং হেডেড বাই দ্য প্ৰাইম মিনিষ্টাৰ এলং উইথ হোম মিনিষ্টাৰ, ডিফেন্স মিনিষ্টাৰ, ফাইনেন্স মিনিষ্টাৰ এণ্ড এক্সটাৰ্নেল এফেয়াৰ্ছ মিনিষ্টাৰ এজ দ্য মেম্বাৰ্ছ। তাৰপিছত এই প্ৰগ্ৰামটো যদি লিড এজেঞ্চি চাই যোনে ডেভেলপ কৰিছে, এইটো হ'ল এৰনটিকেল ডেভেলপমেণ্ট এজেঞ্চি ADA আণ্ডাৰ DRDO। ঠিক আছে, তাৰপিছত তাৰ যদি আপুনি চাই কিছুমান ভেৰিয়েণ্ট যোনটো হয় AMCA MK1ৰ কথা কৈছে, তাত আপোনাৰ GEF-414 ইঞ্জিন ইউজ কৰা হ'ব। তাৰ উপৰিও MK2 যোনটো AMCA MK2 হয়, এইটো নেক্সট ডেভেলপ কৰা হ'ব ইন ছেকেণ্ড ফেজ। চ' প্ৰটোটাইপ এক্সপেক্ট কৰাইছে 2028-29ত আমাৰ প্ৰটোটাইপ আহি যাব 5th জেনেৰেশ্যন এয়াৰক্ৰাফ্টৰ, আৰু ইণ্ডাকশ্যন টাৰ্গেট 2034 লৈকে হ'ব। এইখিনি কিছুমান কি ফিচাৰ্ছ দি আছে 5th জেনেৰেশ্যন এয়াৰক্ৰাফ্টৰ। তাৰপিছত প্ৰজেক্ট চয়াতৰ কথা চাওক। চ' ইণ্ডিয়ান ৰেজিষ্টাৰ অফ শ্বিপিং IRS ইন কলাবৰেশ্যন উইথ কোচিং শ্বিপয়াৰ্ড CSL
aims to develop country's first indigenous autonomous vessels. So project SWAT কি হয়? It is for development of indigenous autonomous vessels. Okay, এইখিনি মনত ৰাখিব। বাকি military technology খিনি দিছে যেনেকে শিলকা system, scramjet engine, ঠিক আছে? scramjet engine যোনটো হয় তাৰ বিষয়ে contemporary development যদি চাই DRDO এ টেষ্ট ফায়াৰ কৰিছিলে scramjet engine for hypersonic missiles আৰু এইটো successful হৈছে। তাৰপিছত হাইপাৰসনিক মিছাইলছৰ কথা যদি চাই আমাৰ বিশেষকৈ মিছাইলছখিনিৰ কাৰণে যদি চাই দুটা প্ৰকাৰ দুটা টাইপত ডিভাইড কৰিব পাৰোঁ হাইপাৰসনিক মিছাইলছখিনি বা ৱেপনছখিনি যেনেকৈ হাইপাৰসনিক গ্লাইড ভেহিকলছ আৰু হাইপাৰসনিক ক্ৰুজ মিছাইলছ অ'কে তাৰপিছত হকাই 360 টেকনলজি আছে আপোনালোকৰ ৰেডিয়েশ্যন মনিটৰিং চিষ্টেম নন পেনিট্ৰেটিং ৰেডাৰ টেকনলজি নিমব্ৰিক্স মিছাইল যদি চাই এইটো নিউজত আছিলে এইটো আমেৰিকান US এটা মিছাইল হয় মানে আনমেন এয়াৰক্ৰাফ্ট চিষ্টেম মিছাইল ডেভেলপ কৰিছিলে আপোনালোকৰ Swedish Air Company Sabe ঠিক আছে it's the first dedicated CUAS missile range only 5 kilometers হয় principal কি হয় fire and forget তাৰপিছত এগনাইট ইঞ্জিনৰ কথাও আছিলে ৰিচেণ্টলি আপোনাৰ অগ্নিকুল কসমছ নামৰ যোনটো ষ্টাৰ্টআপ হয় সিহঁতে ডেভেলপ কৰিছিলে এগনাইট ইঞ্জিনটো যদি চাইটো ৱৰ্ল্ডৰ প্ৰথম ছিংগল পিচ 3D প্ৰিণ্টেড বুষ্টাৰ ইঞ্জিন হয় য'ত আপোনালোকৰ তাৰ কিছুমান মানে বেলেগ বেলেগ এডিশ্যন আছে যেনেকৈ এগনাইট আৰু এগনিলেট ঠিক আছে এইটো ক্ৰায়োজেনিক ইঞ্জিন হয় অ'কে চ' ইমানখিনি আছিলে টেকনলজিজখিনি বাকীখিনি ডিফেন্স কৰিডৰ্ছৰ বিষয়ে দি আছে ইণ্ডাষ্ট্ৰিয়েল কৰিডৰ যোনবিলাক আছে ডিফেন্স কৰিডৰ দুটা আছে এইবিলাক মেইনছৰ কাৰণে ইম্পৰ্টেণ্ট হয় ঠিক আছে মিছাইল ডিফেন্সৰ কাৰণে যদি চাই আনন্দ শস্ত্ৰ এয়াৰ ডিফেন্স চিষ্টেম এইটো এটা কুইক ৰিয়েকশ্যন চাৰ্ফেচ টু এয়াৰ মিছাইল হয় DRDO ডেভেলপ কৰিছে ইমানটো মনত ৰাখিলেই হ'ল ঠিক আছে তাৰপিছত বাকী IADWS যোনটো ইণ্টিগ্ৰেটেড এয়াৰ ডিফেন্স ৱেপন চিষ্টেম হয় সেই তাৰ বিষয়েও দিয়া আছে ইয়াত দুটা পাৰ্ট আছে এটা হ'ল কুইক ৰেঞ্জ চাৰ্ফেচ টু এয়াৰ মিছাইল যোনটো ডেভেলপ কৰিছে DRDO আৰু এটা আপোনালোকৰ আছে VSHORADS মানে এডভান্স ভেৰি শ্বৰ্ট ৰেঞ্জ এয়াৰ ডিফেন্স চিষ্টেম যোনটো ডেভেলপ কৰিছে ৰিচাৰ্চ চেণ্টাৰ হায়দৰাবাদত যোনটো আছে সেইটোৱে অ'কে তাৰপিছত হাই পাৱাৰ্ড লেজাৰ ডিফেন্স চিষ্টেম আমি দেখিছোঁ ইট হেজ বিন ডেভেলপ আৰু কমাণ্ড চেণ্টাৰৰ কথা ইয়াত দি আছে DRDL ইজ দ্য কমাণ্ড চেণ্টাৰ অ'কে এয়াৰ ডিফেন্স চিষ্টেমত যদি বাকী আৰু চাওঁ কিছুমান নিউজো আহিছিলে আপোনালোকৰ য'ত আপোনালোকৰ অপাৰেশ্যন চিন্দিৰৰ সময়ত যোনবিলাক এয়াৰ ডিফেন্স ইউজ হৈছিলে স্পেচিয়েলি S-400ত বহুত নিউজত আছিলে মাৰ্চ 2026ত এটা নিউজ আহিছিলে ৰিচেণ্টলি যে ডিফেন্স ইকুৱেশ্যন কাউন্সিলে একচেপ্টেঞ্চ অফ নেচেচিটি যোনটো হয় এইটো মানে গ্ৰেণ্ট কৰিছে আৰু এবাৰ যদি চাই এডিশ্যনেল আৰু 5টা S-400 মিছাইল চিষ্টেম আমি একুৱাই কৰিম ৰাছিয়াৰ পৰা ঠিক আছে এট দ্য প্ৰাইচ অফ ₹2.38 লাখ ক্ৰ'ৰ্ছ আৰু এটা কথা মই কৈছিলোঁ আপোনাক S-400ৰ নিকনেম কি হয় সুদৰ্শন চক্ৰ ঠিক আছে এইটো মনত ৰাখিব বাৰাক 8 যোনটো হয় জইণ্টলি ডেভেলপ বাই ইণ্ডিয়া এণ্ড ইজৰাইল দিয়া আছে তাৰপিছত আকাশ ৱেপন চিষ্টেম ইণ্ডিজিনিয়াছলি বিল্ড ভাৰততে বনাইছিলে তাৰ ডিটেইলছখিনি আছে তাৰপিছত তুংগুস্কা এয়াৰ ডিফেন্স মিছাইল চিষ্টেম তাৰ নিকনেম কি হয় SA-19 গ্ৰীচন বুলিও কয় এইটো নিউজত আছিলে আপোনালোকৰ আৰু ইনফেক্ট এইটো কিহৰ কাৰণে নিউজত আছিলে বিকজ মাৰ্চ 2026ত যোৱা মাহতে আপোনালোকৰ ডিফেন্স মিনিষ্ট্ৰীয়ে কণ্ট্ৰেক্ট চাইন কৰিছে ফৰ প্ৰকিউৰমেণ্ট অফ দিছ মিছাইল এই মিছাইলটো যদি চাই তুংগুস্কা যোনটো ডিফেন্স এয়াৰ ডিফেন্স মিছাইল চিষ্টেম হয় তাৰ ডিটেকশ্যন ৰেঞ্জ 18 কিলোমিটাৰ্ছৰ হয় আৰু টাৰ্গেট এংগেজ কৰিব পাৰি 8 to 10 কিলোমিটাৰ্ছত অল্টিটিউড 3500 মিটাৰ্ছলৈকে পাৰি তাৰপিছত ছিগনিফিকেঞ্চ কি হয় পাৰ্টিকুলাৰলি হেলিকপ্টাৰ ড্ৰোন বা ক্ৰুজ মিছাইলছক টাৰ্গেট কৰিবলৈ কাৰণে ভাল ইনফেক্ট তুংগুস্কা চিষ্টেম যদি চাই SA-19 গ্ৰীচনৰ কথা যদি চাই এইটো ছ'ভিয়েট অৰিজিনৰ হয় বহুত পুৰণি বাট ইয়াত মডিফাই কৰা হৈছে বহুতখিনি আৰু এইটো চাৰ্ফেচ টু এয়াৰ মিছাইলছ ইণ্টিগ্ৰেট কৰা হৈছে ইয়াৰ লগতে এলং উইথ 30mm অটো কেননছ ঠিক আছে চ' মনত ৰাখিবা তুংগুস্কা এয়াৰ যোনটো ডিফেন্স মিছাইল চিষ্টেম সেইটো ৰিচেণ্টলি নিউজত আছিলে ঠিক আছে চ' ইণ্টাৰনেশ্যনেল টেকত যদি চাই গল্ডেন ডোম নিউজত আছিলে আমেৰিকা যোনটো যেনেকৈ আইৰন ডোম আছে ইজৰাইলৰ US প্ৰেচিডেণ্টে এনাউন্স কৰিছিলে টু বিল্ড এ গল্ডেন ডোম মিছাইল ডিফেন্স চিষ্টেম ঠিক আছে আৰু এইটো দিছ হেজ বিন স্পিয়াৰহেডেড বাই দ্য স্পেচ ফ'ৰ্চ জেনেৰেল চ' আমেৰিকাৰ যোনটো স্পেচ ফ'ৰ্চ আছে সিহঁতে এইটো ডেভেলপ কৰাৰ কথা কৈছে পেট্ৰিয়ট মিছাইল ডিফেন্স চিষ্টেমৰ কথা আমি জানো কণ্টেম্পৰেৰী জুলাই 2025ত যোৱা বছৰ যদি চাই US প্লেনছ টু চেণ্ড ইউক্ৰেইনত চেণ্ড কৰিছিল বাট ইমান ছাকচেছফুল হোৱা নাই পেট্ৰিয়ট মিছাইল এয়াৰ ডিফেন্স চিষ্টেমে আমি এতিয়া ইৰাণে যেতিয়া এটেক কৰিছিলে ক্ৰুজ মিছাইল আৰু ড্ৰোনছৰ তেতিয়াও আমি দেখিছোঁ যে পেট্ৰিয়ট মিছাইল এয়াৰ ডিফেন্স চিষ্টেমে ইমান বেছি কাউণ্টাৰ কৰিব পৰা নাই ঠিক আছে PL-15 বাকী যদি চাই চাইনিজ অৰিজিন হয় বাইখাৰ YIHA-3 এইটো টাৰ্কিছ ষ্টাইল কামাগাজি ড্ৰোন হয় লইটাৰিং মিউনিশ্যনছ ইউজ কৰা হয় ইয়াত আৰু টাইফুন ব্লক 4 এইটো ফাৰ্ষ্ট হাইপাৰছনিক মিছাইল হয় তুৰ্কীৰ ঠিক আছে মনত ৰাখিব হাইপাৰছনিক মিছাইল যোনটো ইণ্টাৰচেপ্টাৰ প্ৰগ্ৰাম হয় এইটো জাপান এণ্ড USৰ জইণ্টলি ডেভেলপ $3 বিলিয়ন এটা কণ্ট্ৰেক্ট এটা এগ্ৰিমেণ্ট হয়
তাৰপিছত কিছুমান চিষ্টেম আছে যেনেকৈ এইবিলাক লিখি দিছোঁ, আপোনালোকে চাব পাৰে। ইউনিকৰ্ণ, ইউনিফাইড কমপ্লেক্স ৰেডিঅ' এণ্টেনা, বাৰাক মেগান, ডাৰ্ক ইগল হাইপাৰছনিক মিছাইল চিষ্টেম, এইটো US-ৰ হয়। ইৱান মেং 5 এইটো চাইনাৰ হয়, এখন শ্বিপ হয়, স্পাই শ্বিপ হয়, যোনখন শ্ৰীলংকাত পঠোৱা হৈছিলে হাম্বানটোটা পৰ্টৰ ওচৰত ইন আগষ্ট 2022। তাৰপিছত হায়ুংনু চাউথ কোৰিয়াৰ এটা টেকনলজি হয়, ঠিক আছে। বুৰেভেটছনিক মিছাইল, যোনটো নেটো SSC X9 স্কাইফল বুলি কয়, এইটো গ্ৰাউণ্ড লঞ্চ ল' ফ্লাইং ক্ৰুজ মিছাইল হয়, ডেভেলপ বাই ৰাছিয়া। জেভলিন মিছাইল আপোনালোকে জানে, আমেৰিকান মেড, এইটো এণ্টি টেংক গাইডেড মিছাইল হয়, ডেভেলপ বাই ৰেইথন এণ্ড লকহিড মাৰ্টিন। তাৰপিছত নেচনছৰ কথা, নেশ্যনেল এডভান্স ছাৰ্ফেচ টু এয়াৰ মিছাইল চিষ্টেম হয় নেচনছ, ঠিক আছে। চ' ইমানে আছিলে, দিছ ইজ দ্য এণ্ড অফ দ্য কমপ্লিট। মই আপোনালোকৰ আজি মিলিটাৰী টেকনলজি যোনখিনি আছিলে মই আপোনালোকক বুজাই দিলোঁ। চ' আই হোপ ইউ লাইক দ্য ভিডিঅ'। চ' থেংক ইউ ফৰ ৱাচিং। মই এনেকুৱা কিছুমান ইম্পৰ্টেণ্ট টপিকছ আপোনালোকৰ কাৰণে লৈ আহিম কুইক ৰিভিজনৰ কাৰণে ফৰ ইউৰ এক্সামছ। অ'কে, চ' হেভ এ গুড ডে এহেড।